নমস্কাৰ প্ৰিয় দৰ্শক ফেশ্বন হাতলৈ সকলোকে স্বাগতম জনাই আজি লাইভটো মই আৰম্ভ কৰিছোঁ। যিসকল আছে ভালকৈ মোক দেখিছেনে, কৈ থকা কথাবোৰ শুনিছেনে নাই জনাব। চাউণ্ড পোহৰ সকলো ঠিকে আছেনে নাই জনাব। কাবেৰী তালুকদাৰ চৰকাৰ হাই, চুমি গগৈ বৰুৱা হাই, চাউণ্ড পোহৰ সকলো ঠিকে আছেনে নাই জনাব। যি কেইগৰাকী আহিছে ভালকৈ মোক দেখিছেনে, কৈ থকা কথাবোৰ শুনিছেনে নাই জনাব। কাবেৰী তালুকদাৰ চৰকাৰ মই আহি গ'লোঁ, এদিন শ্ব'ৰুমলৈকো আহিবা তেনেকৈ আশা কৰিছোঁ। মামন দত্ত মন মাতো ধুনু, বহুত দিনৰ মূৰত দেখিছোঁ মন মাতো, কি খবৰ, আৰাম পাইছানে? অকণমান সময় পালে এবাৰ কল কৰিবা। পল্লৱী গুড মৰ্ণিং, চিত্ৰলেখা পেকু গুড মৰ্ণিং, হিমানী ডেকা হয় বা গীতা শৰ্মা গুড মৰ্ণিং, চুমি গগৈ বৰুৱা শুনিছোঁ বুলি কৈছে, দেখিছেনে নাই? শুনিবতো শুনিবই কিন্তু দেখিছেনে নাই জনাবচোন। নিজৰা গগৈ গুড মৰ্ণিং, কাবেৰী ঠিকে আছে বুলি কৈছে। আচ্ছা মীনাক্ষী হাজৰিকা হাই, ভালনে আপোনাৰ? মই ভালেই আছোঁ, তোমাৰ কি খবৰ, তোমাৰ খবৰ কেনে? মইতো ভালেই আছোঁ, ভালে আছোঁ বাবে আপোনালোকৰ সন্মুখলৈ এনেকৈ আহিব পাৰিছোঁ। ৰেণু দেৱী, ৰেণু গুড মৰ্ণিং। অনিশা আছিলে ন, নগাঁও অনিশা, আপুনি এবাৰ আমাক হোৱাটছএপত মেছেজটো কৰিবচোন দেই। যদি আৰু গীতিমা কলিতা, গীতিমা কলিতা আপুনি যদি ভিডিঅ'টো চাই আছে তেতিয়াহ'লে এবাৰ আমাক এবাৰ মেছেজ কৰিব হোৱাটছএপত। নিচিঞৰিবা ধূপ, আজি মই আপোনালোকলৈ লৈ আহিছোঁ কম দামত কেইযোৰমান ধুনীয়া ধুনীয়া কাপোৰ, তাৰ লগতে পাব এযোৰ কাপোৰ কিনিলে এযোৰ ফ্ৰী, তেনেকৈ অকণমান অফাৰ এটা লৈ আহিছোঁ। গতিকে যিসকল আছে শেষলৈকে থাকিব বুলি আশা কৰিছোঁ আৰু চাই থকাৰ লগে লগে সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা কৰিছোঁ। মঞ্জু স্বৰ্গীয়াৰী গুড মৰ্ণিং বা বুলি কৈছে, গুড মৰ্ণিং। লীনা সব ঠিকে আছে বুলি কৈছে, ধন্যবাদ। মৌচুমী বৰা হাই, ত্ৰিদিশা কাশ্যপ গুড মৰ্ণিং। যি কেইগৰাকী আহিছে আটাইকেইগৰাকীকে মই জনাইছোঁ স্বাগতম ফেশ্বন হাতলৈ। আজি ঘৰত পিন্ধা বোৱা চাদৰ মেখেলা দেখুৱাবচোন, নিশ্চয় দেখুৱাব চেষ্টা কৰিম। বোৱা চাদৰ দিবিচোন ন, বোৱা চাদৰ কম্ব পেক উলিয়াই ৰাখিবি, এতিয়া নালাগে উলিয়াই ৰাখিবি। মাতু বৰদলৈ হাই বা, কি খবৰ? মই ভালেই আছোঁ। পল্লৱী হাজৰিকা দাস গুড মৰ্ণিং বা, ভালনে আপোনাৰ? মই ভালেই আছোঁ। বৰ্ণালী বৰপাত্ৰ শইকীয়া হাই বা বুলি কৈছে, হাই বৰ্ণালী, কি খবৰ? শ্বেয়াৰ কৰিব যিসকল আহিছে তেওঁলোকে অকণমান অকণমানকৈ শ্বেয়াৰ কৰি দিব, যিহেতু আপোনালোকে শ্বেয়াৰ কৰিলে আপোনালোকৰ দৰে আৰু বহুতে পাব, গতিকে শ্বেয়াৰ কৰাত আপোনালোকে অৱহেলা নকৰিব। তলতে শ্বেয়াৰ বাটনটো আছে, তাতে লাহেকৈ ক্লিক এটা কৰি দিলে শ্বেয়াৰ হৈ যাব। আপোনালোকৰ টাইম লাইনত শ্বেয়াৰ কৰিব পাৰিব, ফ্ৰেণ্ড চাৰ্কলৰ মাজত শ্বেয়াৰ কৰিব পাৰিব, সকলোৰে মাজত শ্বেয়াৰ কৰিব পাৰিব। গুড মৰ্ণিং মল্লিকা ৰাজবংশী, গুড মৰ্ণিং লীনা। এ চি কটন দেখুৱাম, এ চি কটন দেখুৱাম, দেখুৱাম, এ চি কটন আনিছোঁ মই, দেখুৱাম। আপোনাক বহুত ধুনীয়া লাগিছে বা বুলি কৈছে, ধন্যবাদ, বহুত বহুত ধন্যবাদ। বেবী পিংক মিক্স পাটৰ কাপোৰ দেখুৱাবচোন, বেবী পিংক মিক্স পাটৰ কাপোৰ যোৱাকালি লাইভত দেখুৱাইছিলোঁ, আজিও দেখুৱাব চেষ্টা কৰিম, আজিও দেখুৱাব চেষ্টা কৰিম বেবী পিংক মিক্স পাটৰ কাপোৰ দিয়ক। অনিতা বৰ্মন হাই, হাই হেল্ল' স্বাগতম সকলোকে, মই শ্বেয়াৰ কৰি দিলোঁ, আপোনালোক যিসকল আহিছে তেওঁলোকে শ্বেয়াৰ কৰিব। কি লিখিছে এছ কে শাস্তি পণ্ডিতজী, কি লিখিছে এইখন, এছ কে শাস্তি কি লিখিছে, ধন্যবাদ, যি লিখিছে লিখিছে ধন্যবাদ। নয়ন ৰয় হাই, বন্তি দেৱীয়ে লিখিছে হাই বা গুড মৰ্ণিং। অনামিকা কাকতি হাই বা বুলি কৈছে, হাই অনামিকা, কেনে আছা, কি খবৰ? মই ভালেই আছোঁ আৰু আপোনালোক যিসকল আহিছে সকলোৱে কি খবৰ, ভালেই আছেনে জনাব। পিংকী বেগম গুড মৰ্ণিং, অনিতা বৰ্মন গুড মৰ্ণিং, ৰূপালী পাটোৱাৰী, ময়ো আহিলোঁ দিয়া লাইভ চাবলৈ, বহুত দিনৰ পিছত, বহুত দিনৰ পিছত ৰূপালী পাটোৱাৰীক দেখা পাইছোঁ, আহিছে, বহুত বহুত ধন্যবাদ। যি কেইগৰাকী আহিছে সকলোকে জনাইছোঁ মই ধন্যবাদ। আৰু চাওঁ কোন কোন আছে, তাৰপিছতে মই কাপোৰ দেখুৱা আৰম্ভ কৰিম। মই শ্বেয়াৰ কৰি ল'লোঁ, পল্লৱী দাস আপোনাৰ কাপোৰযোৰ ভাল লাগিছে, এনেকুৱা মেৰুন কালাৰত হ'বনে বাইদেউ, আৰু দাম কিমান হ'ব? মেৰুন কালাৰ নাই আৰু এইবোৰ মিক্স পাটৰ উকাযোৰা হয়, উকাযোৰাৰ পৰা মই ধুনীয়াকৈ চিলাই লৈছোঁ, মোৰ কাৰণে চাওক, ধুনীয়াকৈ মোৰ কাৰণে চিলাই লৈছোঁ মিক্স পাটৰ উকাযোৰাৰ পৰা। আৰু এই যোৰাবোৰ আপোনালোকে কিনিবলৈ হ'লে আমাৰ পৰা 600 টকা মাত্ৰ, 600 ক্ৰয় কৰিব পাৰিব। জুৰি কৰ্মকাৰ হাই, গুড মৰ্ণিং, গুড মৰ্ণিং সকলোকে স্বাগতম জনালোঁ, জনাই মই আজি লাইভটো আৰম্ভ কৰিছোঁ। ঘৰত পিন্ধা কাপোৰ যিহেতু সকলোৱে কৈ আছে, ফাৰ্ষ্টতে মই চাদৰৰ কম্ব বেগটো দেখুৱাই দিছোঁ, পকোৱা সূতাৰ চাদৰৰ কম্ব বেগটো দেখুৱাই দিছোঁ। মফিদা বেগম মীনা,
হাই গুড মর্নিং মফিদা বেগম মিনা গুড মর্নিং ফার্স্টতে মানে চাদর পকোয়া সূতা চাদরের কম্বো পেকটা দেখাই লোক ধূপক যে আনব নয় ইমান উৎপাত করে ইয়াক আনব নয় আর ধুনিয়াকে এক্সপিরিয়েন্স শর্ট লই লব লই পেলে হোয়াটসঅ্যাপ করব পকোয়া সূতার চাদর তিনখন দাম আহিব 770 টাকা 770 টাকা তিনখন মানে ধুনিয়াকে এবার লই পেলে দেখাই দিছো এইবর যেহেতু ঘরত পিঁধা চাদর গতি আপনাদের একবারে সুচরি যাকে দীঘলকে নাপাব জোখে মাখে আছে ময়ও যেহেতু বহুত বেশি শকতো নহয় বহুত বেশি ক্ষীণও নহয় বহুত বেশি ওখও নহয় বহুত বেশি চাপরও নয় গতি মোলে ধুনিয়াকে হয়ে গেছে গতি মূল জোখর যখন মহিলা আছে ধুনিয়াকে এইবর ঘর পিঁধা চাদর হয়ে যাব 6 ইয়ার্স বেবি মেখেলা চাদর আছেনে মফিদা বেগম আপনি অর্ডার করবেন এতালেকে বেবি মেখেলা চাদর বনোয়া নাই কিন্তু খুব সোনকালে বনাম হাগরিকা হাজরিকা নিহ গুড মর্নিং ববিতা বরা খুব প্রভাত যদি ভাল লাগিছে এনেকা চাদর আপনাদের কম্বো পেক করে লব পারিব কম্বো পেকত এটা কালারবর অবশ্যই সেম কালারতে পাব আপনাদের মাত্র 770 টাকা 770 টাকাত পাব এনেকা কম্বো পেকবর হ্যাঁ গীতালী কাশ্যপ গুড মর্নিং কম্বো পেকব পাব 770 টাকা ভাল লাগিলে আপনাদের স্ক্রিনশ লই রাখব লই পেলে হোয়াটসঅ্যাপ করব 770 টাকাত এনেকা চাদরের কম্বো পেকব পাব পিওর পকোয়া সূতা ইয়াতে কোনো মিক্স নাই পিওর পকোয়া সূতার চাদর পিওর পকোয়া সূতার চাদর মালয়া বড়া দিনটি শুভ হোক ফ্যাশন হাত পরিয়ালর বহুত বহুত ধন্যবাদ বাইদেউ বহুত বহুত ধন্যবাদ দীপ্তি ভূঁয়া কি খবর মই ভালে আছো আপনার কি খবর তারপর এইটা রাখি দিছো এতিয়া দেখাইছো প্রথমতে পদ্মিনী সূতার যখন রিকুয়েস্ট করে আসলে আপনাদের দেখাবলে সেইখানে মানে ফার্স্টতে দেখাই লো পদ্মিনী গেরো ডিজাইন অফ হোয়াইট কালারত আছে অফ হোয়াইট কালারত আছে এনেদরে মিসিং বুটা দিয়া গেরো ডিজাইন জুমি চৌধুরী বরুয়া বা লিপস্টিকটো মিলা নাই হব পারে নেটওয়ার্ক যেহেতু অকমান ইফাল লিপস্টিক মিলা নাই নাকি এবার চাই দিয়াছো লিপস্টিক নিমিলিল এটা ভিডিওটো কাট করব নোৱাৰিম আৰু যেহেতু ভিউয়ার্স বাহি গৈছে গতি কাট করলে অসুবিধা হব সাহিল আক্তার হাই অনিশা বৰা গুড মর্নিং অনিশা তুমি এবার হোয়াটসঅ্যাপত মেসেজ এটা দিবা আর্জেন্ট আছে কারণ মেসেজটো তোমার তললে গুছি গেল আর ময়ো লিখি রাখা নহলে নিহা ফুকন গগৈ গুড মর্নিং স্মৃতি কন শইকীয়া গুড মর্নিং নিমিখা বৰা গুড মর্নিং এড্রো জোড়া আপনাদের আমার লব পাৰিব 1800 পিওর পদ্মিনী সূতার জোড়া 1800 ক্রয় করব ভাল লাগিলে এক্সপিরিয়েন্স লব লই পেলে হোয়াটসঅ্যাপ করব জিনা আহমেদ তানবির লেহেঙ্গা বনালে কিমান করব মিক্স পাটর লেহেঙ্গা আপনি 3500 ধুনিয়া লেহেঙ্গা পাই যাব অঞ্জলি রাভা গুড মর্নিং বা শেয়ার করে দিল ধন্যবাদ কাবেরী বটলগিন আর রানী পিং দেখাব বটলগিন আর রানী পিং নিশ্চয় নিশ্চয় দেখুন ইয়ারে বটলগিন আছে নাকি চা আর রানী পিঙ্ক কালার মিসিং গেরো রানী পিঙ্ক কালার বটলগিন যদি ভাল লাগিছে আপনাদের স্ক্রিনশ লই লব এইটা আছে সাইড পারি এটা আছে ব্লাউজর পিস আর এজোড়া ক্রয় করব পারিব মাত্র 1800 1800 টাকা মাত্র মেখেলা চাদর ব্লাউজর পিস পদ্মিনী সূতার জোড়া মাত্র 1800 টাকা ক্রয় করব পারিব ভাল লাগিলে স্ক্রিনশ লব লই পেলে হোয়াটসঅ্যাপ করব ইয়ারে দুটা কালার মানে উলিয়াই আনিছো দুটা কালার মানে দেখাই দিও দুটা কালার মাত্র উলিয়াই আনিছো সদায় সদায় ঢেড়ে বটলগিন আর রানী পিঙ্ক পদ্মিনী হেৰি মিসিং গেরো এটো আছে ব্ল্যাক কালার দুটা জোড়া 1800 টাকা কো আপনাদের লব পাৰিব বাহি গুড মর্নিং আপনার কাপড় সিওডি হয় সিওডি হয় সিওডি লবলে হলে আপনাদের 250 রুপিস আগতীয়াক পেমেন্ট করব লাগিব প্রজ্ঞান ভরালি আহি গলো ধন্যবাদ আহি গৈছা বহুত বহুত ধন্যবাদ ব্ল্যাক কালার আছে এইটা আছে সাইড পারি এখন আছে চাদর চাও এনেদরে গেরো দিয়া থাকিব এটা জোড়াত আপনাদের লব পাৰিব 1800 কই 1800 টাকা কই লব পাৰিব এটা ব্ল্যাক কালার আছে এটা দেখালো ব্ল্যাক কালার আর এটা দেখালো অফ হোয়াইট দুটা কালার মানে দেখালো এতিয়া মই আপনাদের অনুরোধ জোড়া কেটা দেখাই দিছো এটো আছে রানী পিঙ্ক চাওক এটো আছে রানী পিঙ্ক এটো জোড়া আপনাদের লব পাৰিব অফ হোয়াইট জুলি অফ হোয়াইট এটো আছে রানী পিঙ্ক রানী পিঙ্ক বিচাৰিছে লব পাৰিব মাত্র 1800 টাকা সিওডি পাব ক্যাশ অন ডেলিভারি লবলে হলে আগতীয়াক আপনাদের 250 রুপিস আমাক দিব লাগিব 150 রুপিস আমি শিপিং চার্জ কাটি লম আর 100 এটা আমি
আপোনালোকৰ মেইন বেলেন্সৰ লগত দিদা কৰিম। যদি এইটো যোৰা ল'ব বিচাৰে ল'ব পাৰিব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। কেছ অন ডেলিভাৰী হ'লে আপোনালোকে 150 rupees এক্সট্ৰা শ্বিপিং চাৰ্জ ভৰিব লগা হয়। গতিকে আপোনালোকৰ যেনেকৈ সুবিধা তেনেকৈ ল'ব পাৰিব। কলাযোৰ লাগে তৰা মাই হয় আপুনি হোৱাটছআপ কৰিব, যদি লাগে তেতিয়াহ'লে হোৱাটছআপ কৰিব। এইটো আছে ৰাণী পিংকন, এইটো আছে ৰাণী পিংকন, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এনেকুৱা আপোনালোকে মেৰুন কালাৰটো পাব, মই এতিয়া গ্ৰীণ কালাৰটো দেখুৱাই দিছোঁ, এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। মেখেলা চাদৰ ব্লাউজৰ পিচ সকলো পাব, হয় গামোচা পাব। এইটো আছে গ্ৰীণ কালাৰত, এইটো আছে গ্ৰীণ কালাৰত, ভাল লাগিলে লৈ থ'ব পাৰিব, লৈ পেলাই হোৱাটছআপ কৰিব পাৰিব। এইটো আছে গ্ৰীণ কালাৰত, ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ পেলাই হোৱাটছআপ কৰিব। এইটো যোৰা পাব আপোনালোকে মাত্ৰ 1800, কেছ অন ডেলিভাৰী পাব। হেল্ল' বাইদেউ, থেংক ইউ ছ' মাছ ফৰ দি বিউটিফুল পাটযোৰা, বহুত বহুত ধন্যবাদ। আপোনালোকে জনায় যেতিয়া কাপোৰ এযোৰ পাই পেলাই ধুনীয়া লাগে বুলি কয়, তেতিয়া হয়তো আটাইতকৈ যিমানখিনি মেম্বাৰ আছে ফেশ্বন হাতৰ সকলোতকৈ বেছি সুখী মই হওঁ। কাৰণ যিহেতু কালেকশ্যনবোৰ চইচ মই কৰোঁ, যিবোৰ কালেকশ্যন আপোনাক দেখুৱাওঁ সেইখিনি আমি চইচ কৰোঁ, আৰু গতিকে তাৰ বাবে সুখী হওঁ বেছি। যেতিয়া আপোনালোকে ধুনীয়া কমেণ্ট এটা কৰে তেতিয়া সুখী হওঁ আটাইতকৈ বেছি আমি। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, এইখন আছে মেখেলাখন, তাৰপিছত এইখন আছে চাদৰখন, গ্ৰীণ কালাৰত 1800। পাৰুল কলিতা, আপোনাৰ লাইভটো প্ৰথম চাইছোঁ, ভাল লাগিছে, মই মিৰ্জাৰ পৰা চাই আছোঁ, বহুত বহুত বেছি ধন্যবাদ। আগলৈ আমাৰ লাইভ ভিডিঅ' চাব তেনেকৈ আশা কৰিছোঁ। কাবিৰে লিখিছে কেছ অন ডেলিভাৰী ল'ম মই, বা হয় কেছ অন ডেলিভাৰী ল'ব পাৰিব আপুনি, মাত্ৰ 250 rupees আমাক আগতীয়াকৈ আপুনি পে'মেণ্ট কৰিব লাগিব। দেৱজানী সোণোৱাল হাই বা বুলি কৈছে, হাই দেৱজানী, কি খবৰ। এখন আছে মেখেলাখন আৰু এইটো আছে ব্লাউজৰ পিচটো, যদি ভাল লাগিছে আপুনি স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো যোৰা আপুনি আমাৰ পৰা ল'ব পাৰিব 1800 অনলি, মাত্ৰ 1800 টকাত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এতিয়া মই দেখুৱাইছোঁ এটা টছৰ, মিক্স টছৰ ডাই কৰা যোৰা, এই যোৰাটো হৈছে নেচাৰেল ডাই কৰা, নেচাৰেল ডাই কৰা এটা যোৰা, পচন্দ হ'লে আপোনালোকে ল'ব পাৰিব। মিক্স টছৰ নেচাৰেলভাৱে ডাই কৰা এটা যোৰা, শিলিখাৰ পৰা যিটো ৰং হয় সেই ৰংটোৰে কৰা হৈছে এই কাপোৰযোৰা। যদি ভাল লাগে আপোনালোকে ল'ব পাৰিব, লৈ পেলাই হোৱাটছআপ কৰিব, ওচৰৰ পৰা চাওক। এনেদৰে গ্ৰীণৰ মাজত আছে পাৰ্পল মীনা আৰু পাৰ্পলৰ মাজত আছে গ্ৰীণ মীনা, বহুত বেছি ধুনীয়া হয় এনেকুৱা কাপোৰবোৰ। যি কেইগৰাকীয়ে লৈছে আটাইকেইগৰাকীয়ে ফিডবেক বহুত বেছি ধুনীয়া। যদি আপোনাৰ পচন্দ হৈছে এইটো যোৰা স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব। ৰূপালী পাটোৱাৰী, লাইভ চাব নোৱাৰিলেও ৰেকৰ্ডিং তোমাৰ সদায় চাওঁ, ধন্যবাদ। কিন্তু লাইভত যেনেকৈ সকলোৰে মাজত থকাৰ নিচিনা লাগে, ৰেকৰ্ডেডটো চালে তেনেকুৱা যেন নালাগে। মোৰ বিশেষকৈ বেছি অসুবিধা হয় যেতিয়া চিনাকি মোক কেইখন মই নেদেখোঁ, তেতিয়া লাইভত কথা কৈ ভাল নালাগে আৰু কাপোৰ দেখুৱাই ভাল নালাগে। অংকিত দত্ত, বা আজি মোৰ গা বেয়া হ'লেও আপোনাৰ লাইভ নোচোৱাকৈ থাকিব নোৱাৰোঁ, বিছনাত শুই শুই লাইভটো চাই থাকোঁ, তেতিয়া গা বহুত বেছি লঘু পাব, সোনকালে আৰোগ্য হওক কামনা কৰিছোঁ। ৰূপালী গগৈ, হাই তৰামাই, পিনযোৰ লাগে, আচ্ছা যি লৈ ল'ব পাৰিব। তুমি পিন্ধাৰ দৰে ৰাণী পিংকত আছে নেকি? ৰাণী পিংকত যোৱাকালি দেখুৱাইছিলোঁ, ছ'ল্ড আউট হৈ গ'ল, আহিলে আকৌ দিম দিয়াযোৰ। নিৰ্মালী শইকীয়া, হাই, যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। 4000 টকা মেখেলা চাদৰ ব্লাউজৰ পিচ চাইড পাৰি সকলোবোৰ পাব, 4000 টকা। এখন আছে মেখেলাখন, এখন মেখেলাখন, তাৰপিছতে এইকেইটা আছে চাইড পাৰি, এইটো আছে ব্লাউজৰ পিচ, পচন্দ হ'লে আপোনালোকে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইযোৰাটো পাব আপোনালোকে 4000, ৰ'ব, এইটো যোৰা আপোনালোকে অকলে নাপায়, 4000ত অকলে নাপায়। ইয়াৰ লগত যেনেকৈ কলগেটৰ লগত এডাল ব্ৰাছ ফ্ৰী পায়, তেনেকৈ ইয়াৰ লগত আপোনালোকে ফ্ৰী পাই আছে পিয়ৰ নুনি সূতাৰ এই চাদৰখন, পিয়ৰ, বৰ ধুনীয়া লাগিছে কাপোৰবোৰ, ধন্যবাদ। পিয়ৰ নুনি সূতাৰ এই চাদৰখন এই 4000ৰ যোৰাটোৰ লগত পাই আছে ফ্ৰী, 1000ৰ এই চাদৰখন পিয়ৰ নুনি, পিয়ৰ নুনি মাটিশালত বোৱা এই চাদৰখন পাই আছে এই যোৰাটোৰ লগত, মিক্স টছৰ ডাই কৰা এই যোৰাটোৰ লগত পাই আছে ফ্ৰী, সম্পূৰ্ণ বিনামূল্যে। যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ইয়াৰ এনেদৰে মাজত কেছ বচা আছে, আচলটো আছে, এনেদৰে পিয়ৰ নুনি সূতাৰ চাদৰ মাটিশালত বোৱা,
এবাৰ আহিলে মোলে এযোৰ থৈ দিবা, নিশ্চয় নিশ্চয় থ'ম। ডলি দাস মিক্সড্ৰছ কাপোৰযোৰ পাইছোঁ, বহুত ধুনীয়া লাগিছে, আৰু ল'ব লাগিব। ধন্যবাদ, বহুত বহুত ধন্যবাদ। যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বটটো ল'ব, লৈ পেলাই পটাপট পটাপটকৈ বুকিং কৰিব। এই যোৰাটোৰ লগত এই চাদৰখন পাই আছে সম্পূৰ্ণ বিনামূল্যে। মনে মনে চাই আছে ববিতা ছেত্ৰী, হয় মনে মনে থকা কোনো কোনো ক্ষেত্ৰত বহুত বেছি ভাল হয়। প্ৰগতি শৰ্মা গুড মৰ্ণিং বুলি কৈছে, গুড মৰ্ণিং প্ৰগতি। জুনু কাকতি, আৰু ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। পিয়ৰ নুনি সূতাৰ গাড়ী দিয়া, চাওক কিমান ছফ্ট হয়, সম্পূৰ্ণ হাতে বোৱা, মাটিশালত বোৱা, বাঁহৰ আচন মাটিশালেৰে বোৱা। এইটো এটা এইখন এখন চাদৰ আপোনালোকে পাই আছে মিক্সড্ৰছৰ ডাই কৰা এই ধুনীয়া যোৰাটোৰ লগত সম্পূৰ্ণ বিনামূলীয়া। যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ৰাখি দিছোঁ এইটো যোৰা, তাৰপিছতে আৰু এটা যোৰা মই কৈছোঁ। এইটো এটা আছে ৰাণী পিংক কালাৰত, এইটোৰ লগত এটা ফ্ৰী নাই, এইটো পাব আপোনালোকে অফাৰ প্ৰাইজত, অফাৰত পাব এইটো। এইটোৰ লগত কিন্তু এটা ফ্ৰী নাই। এইকেইটা আছে চাইড পাৰি, এখন আছে চাদৰখন। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। ৰাণী পিংক কালাৰত ষ্টেপল কটনৰ যোৰা, মিক্সড্ৰছ আৰু মিহি টছ ডিফাৰেঞ্চ একো নাই। গীতালী কাইছ, মিক্সড্ৰছ আৰু মিহি টছৰ ডিফাৰেঞ্চ একো নাই। মিক্সড্ৰছ মানে মিহি টছ, মিক্সড্ৰছ বুলি ক'লে যিহেতু টছৰ লগত মিক্স আছে বুলি মানুহে গম পাই যায়। সেইকাৰণে যিসকল বেছি চতুৰ, নিজকে বেছি চতুৰ বুলি ভাবে, ময়ো বাৰু অকল বেলেগক নকওঁ, ময়ো বাৰু, গতিকে তেওঁলোকে সেইটো মিহি টছ বুলি কয়, তেতিয়া ভাবে মানুহে মিহিকে এইটো টছ, আৰু গতিকে আমি কিনি থওঁ। কিন্তু মিক্সড্ৰছটোৱে হৈছে মিহি টছ। অংকুমিতা মহন্ত, গুড মৰ্ণিং বা, এইবাৰ পূজাত তোমাৰ পৰা কাপোৰ ল'ম। নিশ্চয় ল'বা, পূজালৈ নতুন কালেকশ্যন যথেষ্ট আহিব, ডিজাইনাৰ যোৰাও যথেষ্ট আহিব বুলি আশা কৰি আছোঁ। এইটো যোৰা আপোনালোকে ল'ব পাৰিব মাত্ৰ 1470 টকা। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। কাপোৰবোৰ বহুত ধুনীয়া হয় বা বুলি কৈছে, ধন্যবাদ। এইখন আছে চাওক মেখেলাখন, এখন মেখেলাখন, তাৰপিছতে এইটো আছে ব্লাউজৰ পিচটো। যদি পচন্দ হয় স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইযোৰাটো আপোনালোকে ল'ব পাৰিব 1470 টকা। এইযোৰাটোৰ দাম আছিলে 1800, আপোনালোকে পাই আছে 1470 টকা। ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। মাত্ৰ 1470 টকাতে আপোনালোকে ক্ৰয় কৰিব পাৰিব, গতিকে পলম নকৰিব, সোনকালে বুকিং কৰিব। ক'ব পাৰে যেনেকৈ ধানে প্ৰতি কণটো মানুহে প্ৰতি মনটো বুলি কয় নহয়, তেনেকুৱা কথা, গতিকে ক'ব পাৰে। যিহেতু ময়ো অকণমান কিবা এটা বেলেগ মেটেৰিয়েল যদি কৈ দিওঁ, তেনেকৈ সেইটো বেলেগ মেটেৰিয়েল এটা হৈ যাব, গতিকে তেনেকৈ বহুতে ক'ব পাৰে। হিৰণ্য পাত্ৰ, ভাল লাগিছে কাপোৰবোৰ, ধন্যবাদ। ৰিজুতি ঠাকুৰীয়া, হাই বা বুলি কৈছে, হাই। যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইযোৰাটো আপোনালোকে পাব ৰাণী পিংক কালাৰৰ ষ্টেপল কটনৰ যোৰা, ব্লাউজৰ পিচটো আছে হেভি, এইটো যোৰা পাব মাত্ৰ আপোনালোকে 1470 টকা। আমাৰ ধূপ আহিছে, একদম ফুচফুচাই ফুচফুচাই কথা পাতি আছে। এইটো ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ৰাখি দিছোঁ এইটো যোৰা, তাৰপিছতে দেখুৱাইছোঁ পিয়ৰ পাটৰ এটা যোৰা, পিয়ৰ পাটৰ যোৰা দেখুৱাইছোঁ। ইয়াৰ লগত কিন্তু এটা যোৰা আপোনালোকে পাব সম্পূৰ্ণ বিনামূল্যে, এটা যোৰা পাব সম্পূৰ্ণ বিনামূল্যে। পিয়ৰ পাটৰ এই ধুনীয়া যোৰাটোৰ লগত পাব এটা মিক্স পাটৰ যোৰা সম্পূৰ্ণ বিনামূল্যে। ক্ৰীম কালাৰত আছে চাদৰখন, চাওক চাদৰখন আছে এনেদৰে ক্ৰীম কালাৰত। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ধুনীয়াকৈ স্ক্ৰীনশ্বটটো ল'ব, যদি আপোনাৰ ভাল লাগিছে। ইয়াৰ লগত পাব অৰেঞ্জ কালাৰ মেখেলা আৰু ব্লাউজৰ পিচ, অৰেঞ্জ কালাৰ মেখেলা আৰু ব্লাউজৰ পিচ। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ইয়াৰ লগতে পাই আছে আপোনালোকে এটা মিক্স পাটৰ যোৰা সম্পূৰ্ণ বিনামূল্যে। এখন আছে অৰেঞ্জ কালাৰৰ মেখেলা, লগত আছে এইটো ব্লাউজৰ পিচ। এনেদৰে চিম্পুলত আছে ব্লাউজৰ পিচটো, পাৰি এটা থাকিব, মই ওচৰৰ পৰা দেখুৱাই দিছোঁ, তেতিয়া আপোনালোকে ডিজাইনটো বুজিব পাৰিব। পিয়ৰ পাটৰ এই যোৰাটোৰ লগত পাই আছে এটা মিক্স পাটৰ যোৰা ফ্ৰী, 5000 টকা মাত্ৰ, 5000 টকাত পাই আছে। ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ৰাখিব, লৈ পেলাই হোৱাটছআপ কৰিব। 5000 টকা অৰেঞ্জ কালাৰ মেখেলা ব্লাউজৰ পিচ, আৰু চাদৰখন আছে ক্ৰীম কালাৰ, গাটোত আছে এনেদৰে গুণা আৰু সূতাৰ বুটা। ইয়াৰ লগত পাই আছে ৰাণী কালাৰৰ এই মিক্স পাটৰ যোৰাটো সম্পূৰ্ণ বিনামূল্যে।
ৰানী কালাৰত এই ধুনীয়া মিক্স পাটৰ জোৰাটো চাওক, এনেদৰে সৰু সৰু গোটেই গাতে বুটা আছে, আচলটো আছে, এনেদৰে চাওক। ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইখন আছে চাদৰখন, এইকেইটা আছে চাইড পাৰি। ভাল লাগিলে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইখন আছে মেখেলাখন, এখন আছে মেখেলাখন, এইটো আছে ব্লাউজৰ পিচটো, মাত্ৰ 5000 টকা, 5000 টকাত পাই আছে এই যোৰাটো। যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এখন মেখেলাখন, এইটো আছে ব্লাউজৰ পিচটো, এখন আছে চাদৰখন, যোনযোৰ পাট কাপোৰ দেখুৱালোঁ, পাট কাপোৰ যোৰৰ লগত আছে 5000 টকাত সম্পূৰ্ণ বিনামূল্যে এইটো যোৰা পাব, সম্পূৰ্ণ বিনামূল্যে। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ৰাখি দিছোঁ এতিয়া। তাৰপিছত এটা যোৰা মই দেখুৱাইছোঁ, মিক্স পাটৰ যোৰা, মিক্স পাটৰ ধুনীয়া যোৰা এটা দেখুৱাইছোঁ। মিক্স পাটৰ এই ধুনীয়া এটা যোৰা চাওক, ডিজাইনাৰ যোৰা, মিক্স পাটৰ বহুত বেছি ধুনীয়া। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব, এইটো আছে ফ্ৰণ্ট ছাইডটো, বেক ছাইডটো থাকিব এনেদৰে। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইখন আছে চাদৰখন, ইয়াৰ লগত পাব এটা যোৰা সম্পূৰ্ণ বিনামূল্যে, এটা যোৰা সম্পূৰ্ণ বিনামূল্যে পাব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইখন আছে চাদৰখন চাওক, এইখন আছে চাদৰখন, কালাৰটো বহুত বেছি ধুনীয়া, ৰাণী পিংক টাইপৰ হয় কালাৰটো, অকণমান পাৰ্পল টাইপতো যায়, কালাৰটো বহুত বেছি ধুনীয়া হয়। এইটো আছে চিম্পুলত, ইয়াৰে ব্লাউজৰ পিচ, এইটো আছে চিম্পুলত ব্লাউজৰ পিচ, এইখন আছে মেখেলা। যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। হয়, আজি অফাৰ আছে, অফাৰেই অফাৰ, অফাৰৰ ওপৰত অফাৰ আছে আজি। যদি ভাল লাগে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো আছে ব্লাউজৰ পিচটো, এইটো আছে ব্লাউজৰ পিচটো, এখন আছে মেখেলাখন, ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব। 2500 টকা এই যোৰাটোৰ দাম, 2500 টকা, 2500 টকাতে সকলোৱে কিনি আছিলে, এতিয়া পাব 2500 টকাত। ইয়াৰ লগত এই গিচা কটনৰ যোৰাটো সম্পূৰ্ণ বিনামূল্যে, 500 টকাৰ এই গিচা কটনৰ যোৰাটো পাই আছে ইয়াৰ লগত সম্পূৰ্ণ বিনামূল্যে। এইটো আপোনালোকে যোৰা ঘৰতো পিন্ধিব পাৰে, বা যিসকল অফিচ কৰা মহিলা আছে, ডেইলি ওলাই যাব লগা মহিলা আছে, তেওঁলোকে এইটো যোৰা অফিচ বা স্কুললৈ পিন্ধি যাব পাৰিব, যিহেতু বহুত বেছি আৰামদায়ক হয় গৰমৰ কাৰণে। এইটো যোৰা ইয়াৰ লগত পাই আছে আপোনালোকে সম্পূৰ্ণ বিনামূল্যে। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। 2500 টকা, 2500 টকাত পাই আছে। অংকিতা নেওগ, নিউ গুড মৰ্ণিং বাইদেউ, মাজিদ কেছ অন ডেলিভাৰী হ'বনে? হয়, সকলো জেগাতে কেছ অন ডেলিভাৰী হ'ব। মাত্ৰ আপোনালোকে এটা কথা চাব, যদি আপোনালোকৰ ঘৰটো টাউন এৰিয়াৰ ভিতৰত হয়, টাউন এৰিয়াৰ ভিতৰত হয় তেতিয়াহ'লে হোম ডেলিভাৰী হ'ব, আৰু যদি আপোনালোকৰ ঘৰটো গাঁৱত হয় তেতিয়াহ'লে আপোনালোকে কাউণ্টাৰ কালেকশ্যন কৰিব লাগিব। এইটো আছে ব্লাউজৰ পিচটো, এখন আছে মেখেলাখন, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ৰাখি দিছোঁ। এতিয়া 1000ত এটা যোৰা দেখুৱাইছোঁ, 1000ত ধুনীয়া এটা যোৰা দেখুৱাইছোঁ, এইটো ঘিচা কটনৰ যোৰা। জান মৰমীয়ে দেখিছে, বাইদেউ আহিলোঁ, আপোনাৰ কথাখিনি লিপচিঙৰ লগত মিলা নাই, হয় নেটৱৰ্কৰ প্ৰব্লেম, সেইকাৰণে এনেকুৱা হৈ আছে। মিহিত দেখুৱাবলৈ আজি নেদেখুৱা দিয়ক। এইখন আছে মেখেলাখন, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো আছে ব্লাউজৰ পিচটো, এইটো ব্লাউজৰ পিচটো, এখন আছে মেখেলাখন, এখন মেখেলাখন, তাৰপিছতে চাদৰখন মই দেখুৱাই দিছোঁ, 1000ত ক্ৰয় কৰিব পাৰিব, 1000। এখন আছে চাদৰখন, গিচা কটনৰ যোৰা, গৰমকালি পিন্ধিবলৈ আপোনালোকে বহুত বেছি ভাল পাব, 1000 মাত্ৰ, 1000 টকা মাত্ৰ, বাম্পাৰ অফাৰত আছে, 1000 টকা বাম্পাৰ অফাৰত আছে। এইটো যোৰাৰ দাম আছিলে 1600, আজি যদি এইটো যোৰা লয় পাব মাত্ৰ 1000। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব, মাত্ৰ 1000। মেখেলা চাদৰ ব্লাউজৰ পিচ সকলো পাব, মাত্ৰ 1000। ধুনীয়াকৈ এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বটটো ল'ব, 1000 টকা মাত্ৰ, 1000 টকাত পাই আছে এই ধুনীয়া যোৰাটো। এতিয়া এটা টাইম ইউনিট যোৰা দেখুৱাইছোঁ, কুহুমবুলীয়া এই ডাইনুনি যোৰা,
কুহম বুলিয়া এই ডাইনুনির জোড়া ডিজাইনার জোড়া আর মিক্স টস দেখাব নাকি? ডিজাইনার জোড়া নেদেখাও যেহেতু অফারত নাই, সে গতিকে নেদেখাও। মিক্স টস দুজোড়া যে ওলাই আহিছে দিয়ক, এটো ধুনকে স্ক্রিনশট লব যদি ভাল লাগিছে, লৈ পেলাই হোয়াটসঅ্যাপ করব। কুহম বুলিয়া কালার, তারপরে আছে সব একটা সাইড পারি, এখন আছে চাদর, ডাইনুনির জোড়া। যখন অকনমান লাইট কালার ভাল পায় এই জোড়াটা লব পারিব, ভাল লাগিলে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। এখন আছে মেখেলাখন, এখন মেখেলাখন শেয়ার করে দিছে, বহুত বেশি ধন্যবাদ। তারপরে আছে সব, এটো আছে ব্লাউজর পিসটো, এটো আছে ব্লাউজর পিসটো, ধুনকে স্ক্রিনশট লব। এটো আছে ব্লাউজর পিসটো, এখন আছে মেখেলাখন, এখন আছে চাদরখন। স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। 2200 টাকা এই ডাইনুনি জোড়াটো পাব আপনাদের, 2200 টাকা। রব, অকলে নহয়, ইয়ার লগত আরো এটা জোড়া আছে, মই দেখাই আছো, ইয়ার লগত আরো এটা জোড়া পাব আপনাদের সম্পূর্ণ বিনামূল্যে। 2200 টাকার এই ডাইনুনি জোড়াটোর লগত পাই আছে আপনাদের, এই জোড়াটো সম্পূর্ণ বিনামূল্যে, কটনের জোড়া, বহুত বেশি ধুনিয়া হয়। পছন্দ হলে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। এখন আছে চাদরখন, ডাইনুনি এই জোড়াটোর লগত পাই আছে সম্পূর্ণ বিনামূল্যে, এই জোড়াটো মাত্র 2200 টাকা, 2200 টাকার এই জোড়াটো পাই আছে। গতিকে পলম নকৰিব, বুকিং করতে সোনকালে সোনকালে বুকিং করব। লিপস্টিং মিলা নাই নাকি, এবার চাই দিব পারিবা? এখন আছে মেখেলাখন, এখন মেখেলাখন লগত আছে ব্লাউজৰ পিস, সকলবোৰ পাব, মেখেলা চাদৰ ব্লাউজৰ পিস চাইড পাৰি সকলো পাব, মাত্র 2200 টাকা, 2200 টাকা ডাইনুনি এই জোড়াটোর লগত পাই আছে আপনাদের, একটা ধুনিয়া জোড়া সম্পূর্ণ বিনামূল্যে, 2200 টাকাতে, মাত্র 2200 টাকাতে পাই আছে। পছন্দ হলে এনেদরে দেখাই দেবো, স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। রাখি দিছো এই জোড়া। টস আর পাটর গামোচা আছেনে? আছে আছে আছে, টস আর পাটর গামোচা আছে। এতিয়া মই এসি কটনের কম্বো জোড়া দেখাইছো, যাকালি যিকেগুলো লব নোৱাৰিলে, তেওঁলোকলৈ নাথাকিলে তেওঁলোকে লব পাৰিব, এসি কটনের কম্বো জোড়া, এসি কটনের কম্বো জোড়া, স্কাই কালারত আছে, সব স্কাই ব্লু কালারত আছে। এটো এটা জোড়া এসি কটনের কম্বো বেগ, আসলের ডিজাইনটা সব ধুনিয়াকে মুখামুখিকে জাপি এজোড় এজোড় আছে, কিন্তু নীলা জাপি মই আজিলেকে দেখা নাই, আজিলেকে দেখা নাই, কিন্তু এতিয়া আপনাদের দেখিব পাৰিব, গুণার মাজত নীলারে কাম করা জাপি, ভাল লাগিলে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। এখন চাদরখন চাও, এনেকৈ গাত পাই পেলাই দেখাইছো, তারপরে আছে এখন মেখেলাখন, এখন মেখেলাখন এনেদরে দেখাই দেবো, তাই স্ক্রিনশট লব, মাত্র 1600, দুটা জোড়া পাব আপনাদের 1600, সাইড পাইটো এনেদরে জাপি জাপি ডিজাইন থাকিব, 1600 অনলি, 1600 ক্রয় করব পাৰিব দুটা জোড়া। ইয়ার লগত থাকা কম্বটো মই দেখাই দিছো, এটো জোড়া থাকিব, ইয়ার লগত কম্বো বেগ হয়, মই এটা যোনটো লগত থাকিব সেটো জোড়া দেখাই দিছো। এটো আছে ইয়েলো কালার, স্কাই ব্লু কালার জোড়াটোর লগত, এই জোড়াটো পাব আপনাদের কম্বো পেক করে, মাত্র 1600। এটো জোড়া বহুত বেশি ধুনিয়া গ্রিন কালার, আর গুণারে গোটা বসা আছে, আর সব আসলটো থাকিব এনেদরে, ভাল লাগিলে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। দাম আহিছে, এটো স্ক্রিনশট লব, 1600, 1600 পাই আছে আপনাদের দুটা এসি কটনের জোড়া, 1600 যদি লম বলে ভাবে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। ক্যাপশনত আমার হোয়াটসঅ্যাপ নাম্বারটো দিয়া আছে, আর ক্যাশ অন ডেলিভারি লবলে হলে 250 রুপিস আপনাদের আগতীয়াকৈ পেমেন্ট করব লাগিব। গুড মর্নিং, ধুনিয়া লাগিছে আপনার, ধন্যবাদ। অনিশা বরা, পদ্মিনীর জোড়া নতুন ডিজাইনের আহিছে নাকি? বা নতুন ডিজাইনের এটা এটা আছে, এটা ধুনকে স্ক্রিনশট লৈ লব, রাখি দিছো এই জোড়া। নতুন ডিজাইন হয়েছে, ব্ল্যাক কালার একটা জোড়া আসলে পদ্মিনী কোন ফালে থাকি না, তারপর এটা আছে পিঙ্ক কালার আর সি গ্রিন কম্বো পেক, ওয়াও, পিঙ্ক কালার আর সি গ্রিন কম্বো পেক, আপনাদের এই কন্ট্রাস্ট করে পিঁধিব পাৰিব নিচিনা লাগিছে, এটো বহুত বেশি ধুনিয়া, সব পিঙ্ক কালার আর সি গ্রিন কন্ট্রাস্ট, বহুত ধুনিয়া লাগিছে, থ্যাংক ইউ, ডিজাইনার জোড়াটো পালো, বহুত বেশি ধুনিয়া লাগিছে, ধন্যবাদ। আপনাদের যেতিয়া ধুনিয়া লাগিছে বলে কয়, মই আগতো এবার কলো আর এতিয়াও কৈছো, আটাইতকৈ সুখী ফ্যাশন হাটত আমার যিমান কেজন মেম্বার আছে, আটাইকেইজনের ভিতর আটাইতকৈ সুখী মই হওঁ,
কারণ ডিজাইনবোৰ বাছি বাছি মই কৰোঁ আৰু যিবোৰ কালাৰ কম্বিনেশ্যন সেইবোৰ মই নিজে নিজে ভাবি ভাবি কৰি থাকোঁ। সেই গতিকে আটাইতকৈ সুখী মই হওঁ আৰু উৎসাহ পাওঁ আৰু অকণ ভালকৈ কৰিবলৈ উৎসাহ পাওঁ। যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইকেইটা আছে চাইড পাৰি, এইটো আছে ব্লাউজৰ পিচ। এইযোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব, পিংক কালাৰ এইযোৰাটো ক্ৰয় কৰিব পাৰিব 1600 এইটো যোৰা ক্ৰয় কৰিব পাৰিব। তাৰ লগতে আৰু এটা পাব চি গ্ৰীণত, বহুত বেছি ধুনীয়া এটা যোৰা পাছফালে সেইটো কুৰ্তা হয়। মই দেখুৱাম সেইটো ল'ৰা মানুহৰ কুৰ্তা, পিয়ৰ পাটৰ ল'ৰা মানুহৰ কুৰ্তা মই দেখুৱাম। আৰু যিসকল কাৰ্বি সম্প্ৰদায়ৰ লোক আছে তেওঁলোকৰ বাবে ইয়াতে হোলচেল প্ৰাইজত আপোনালোকে পেকক, পেনি, বেল্ট, বেগ সকলোবোৰ পাব। যিহেতু আমি কাৰ্বিৰ শাল বহুতকেইখন বহুৱাইছোঁ, গতিকে কাৰ্বি কাপোৰবোৰ আপোনালোকে হোলচেলত ল'ব বিচাৰিলে ল'ব পাৰিব আমাৰ পৰা। এইটো আছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইখন আছে চাদৰখন, চাওক এইখন চাদৰখন, তাৰপিছতে মেখেলাখন দেখুৱাই দিছোঁ। এইখন আছে মেখেলাখন, কম্বো পেক কৰি পাব। এইটো যোৰা ল'ব পাৰিব আপোনালোকে পিংক কালাৰ যোৰাটোৰ লগত 1600। বাৰ্গেনিং নকৰিব, সকলোবোৰ কাপোৰৰ দামবোৰ ফিক্স হয়। যিবোৰ কাপোৰ আমি দেখুৱাওঁ সকলোবোৰ কাপোৰৰ দাম ফিক্স। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইকেইটা আছে চাইড পাৰি, এইটো আছে ব্লাউজৰ পিচটো, ৰাখি দিছোঁ। চি গ্ৰীণত এটা ষ্টেপল কটনৰ যোৰা আছে, চি গ্ৰীণত এটা বহুত বেছি ধুনীয়া ষ্টেপল কটনৰ যোৰা আছে। ডিজাইনটো চাওক, কামখিনি বহুত ধুনীয়া সূক্ষ্মকৈ কৰা হৈছে। কামখিনি এনেদৰে থাকিব, কাষৰিকেইটা এনেদৰে থাকিব, মাজত এনেদৰে থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। নন গেৰ যোৰা, যিসকলে গেৰ নথকাকৈ ষ্টেপল কটন ভাল পায়, মই ভাল পাওঁ অৱশ্যে গেৰ নথকাকৈ, ময়ো ভাল পাওঁ। যদি আপোনালোকৰ পচন্দ হৈছে এইটো 1400 ল'ব পাৰিব। এনেদৰে সৰু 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 সৰুকৈ বুটা আছে চাওক, বহুত বেছি ধুনীয়া। যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব। আহল বহল দীঘল শকতাৱন মহিলাই পিন্ধিব পৰাকৈ বনোৱা হৈছে কাপোৰযোৰ, বোৱা হৈছে, চৰি বোৱা হৈছে। পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব। এখন মেখেলা, মেখেলাখন চাওক 38 পান্নাৰ হয়, 38 পান্নাৰ। এইকেইটা আছে চাইড পাৰি, তাৰপিছত এইটো আছে ব্লাউজৰ পিচ, 1400 মাত্ৰ, 1400 এই ষ্টেপল কটনৰ যোৰাটো আপোনালোকে ক্ৰয় কৰিব পাৰিব। স্ক্ৰীনশ্বট ল'বলৈ মই সুবিধা কৰি দিছোঁ, 1400 মাত্ৰ, ৰাখি দিছোঁ। ৰাণী পিংক কালাৰত এটা আছে, ৰাণী পিংক কালাৰত এটা আছে গেৰ থকা, এইটো পাব আপোনালোকে 1400, 1400। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। 1400 এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, 1400 মাত্ৰ, 1400। ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত পৰিছে, মাত্ৰ 1400। এনেদৰে দেখুৱাই থাকোঁতে ধুনীয়াকৈ স্ক্ৰীনশ্বটটো ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, মাত্ৰ 1400। মেখেলা, চাদৰ, ব্লাউজৰ পিচ, চাইড পাৰি সকলো থাকিব। এইকেইটা আছে চাইড পাৰি, এইকেইটা চাইড পাৰি, এইটো আছে চাদৰৰ আচলটো, তাৰপিছতে মেখেলা দেখুৱাই দিছোঁ মই। এখন আছে মেখেলাখন, মাত্ৰ 1400, মাত্ৰ 1400 আপোনালোকে পাব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো আছে ব্লাউজৰ পিচটো, ৰাখি দিছোঁ। মিক্স পাটৰ এটা যোৰা দেখুৱাইছোঁ, মিক্স পাটৰ এটা যোৰা, কালাৰটো চাওক বহুত বেছি ধুনীয়া। গুণাৰে এনেদৰে আছে, চিলভাৰ গুণাৰে মিনা কৰা আছে চাওক, আৰু চিলভাৰ গুণাৰ মাজত গল্ডেন গুণাৰে মিনা কৰা আছে। আচলটো থাকিব গ্ৰীণ কালাৰত, বহুত বেছি ধুনীয়া হয় যোৰাটো। ভাল লাগিলে আপোনালোকে এনেকুৱা লাইট কালাৰবোৰ ল'ব পাৰে। এই যোৰাটো পাব আপোনালোকে 2500, 2500। এইকেইটা আছে চাইড পাৰি চাওক, এইকেইটা চাইড পাৰি, তাৰপিছতে মেখেলা আৰু ব্লাউজৰ পিচ দেখুৱাই দিছোঁ। কেনেকৈ পাম, হয় আপোনালোকে পাবলৈ হ'লে স্ক্ৰীনশ্বটটো ল'ব, ভাল লগা কাপোৰ যোৰা, যোনযোৰ কাপোৰ আপোনালোকৰ পচন্দ হয় সেইযোৰা স্ক্ৰীনশ্বটটো লৈ ল'ব। এইটো আছে ব্লাউজৰ পিচটো, এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বটটো ল'ব। কেপশ্যনত আমাৰ হোৱাটছআপ নাম্বাৰটো দিয়া আছে, তাতে চেণ্ড কৰিব। আমাৰ লগত কাপোৰযোৰ থাকিলে আমি একাউণ্ট নাম্বাৰটো দিম। আপুনি যদি কেছ অন ডেলিভাৰী লয় 250 rupees আমাক পে'মেণ্ট কৰিব। তাৰপিছত আৰু যদি এডভান্স পে'মেণ্ট কৰে তেতিয়াহ'লে গোটেইকেইটা পে'মেণ্ট আমাক কৰি দিব ফোনপে', গুগল পে' বা একাউণ্ট নাম্বাৰ দি, যেনেকৈ আপুনি পে'মেণ্টটো কৰি দিব। কেছ অন ডেলিভাৰী ল'লে মাত্ৰ 150 rupees এটা এক্সট্ৰাকৈ শ্বিপিং চাৰ্জ যায়।
গোটেইখিনি মই কৈ দিলোঁ, আৰু যদি কিবা বুজি নাপায় তেতিয়া আমাক এবাৰ কল কৰি ল'ব। এইটো যোৰা পাব 2500 টকা। ৰ'ব, অকলে নাপায়, ইয়াৰ লগত আৰু এটা আছে কলিপাতৰ যোৰা সম্পূৰ্ণ বিনামূল্যে। ইয়াৰ লগত আৰু এটা পাব কলিপাতৰ যোৰা সম্পূৰ্ণ বিনামূল্যে, মাত্ৰ 2500 টকা। 2500 টকাত যোৰাটোৰ লগত আপোনালোকে পাই আছে 1200 টকাৰ যোৰাটো সম্পূৰ্ণ বিনামূল্যে। এই 1200 টকাৰ পলিপাটৰ যোৰাটো পাই আছে আপোনালোকে সম্পূৰ্ণ বিনামূল্যে এই যোৰাটোৰ লগত। যদি ভাল লাগিছে আপোনালোকে লৈ থ'ব পাৰে। 2500 টকা গিফ্ট দিবৰ কাৰণেও বহুত বেছি ধুনীয়া হ'ব, আৰু বা আপোনালোকে পিন্ধিবৰ কাৰণেও বহুত বেছি ধুনীয়া হ'ব। লাইভ কৰা জেগাটো লগতে আপোনাকো বহুত ধুনীয়া লাগিছে। ধন্যবাদ, বহুত বহুত ধন্যবাদ। আজি আমাৰ শ্ব'ৰুমৰ একদম সন্মুখ ভাগতে মই লাইভ কৰিবলৈ লৈছোঁ, যিহেতু সিফালে অকণমান কাম চলি আছে আৰু ধূপো আহিছে। ক'ত যোৱা? এইটো ভাল লাগিলে, স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এখন মেখেলাখন ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো যোৰাৰ লগত পাই আছে, এইটো সম্পূৰ্ণ বিনামূল্যে 2500 টকাৰ মিক্স পাটৰ যোৰাটোৰ লগত। মিক্স পাটৰ 2500 টকাৰ যোৰাটোৰ লগত কিয় গ'ল এইটো? এটা আছে ডাইনুনিৰ যোৰা, ডাইনুনিৰ যোৰা এনেদৰে চাইডত বুটা বুটা আছে। মাজৰ ডিজাইনটো চাওক, মাজৰ ডিজাইনটো খুবেই বেছি ধুনীয়া, সদায় ধুনীয়া কালেকশ্যন, ভৱিষ্যতে আকৌ ল'ম। ধন্যবাদ, এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এখন আছে চাদৰখন ডাইনুনিৰ এযোৰা, ডাইনুনি এই যোৰাটো বহুত বেছি ধুনীয়া আৰু দামটোও বহুত বেছি ধুনীয়া, সকলোৱে ল'ব পৰা দামত এই যোৰাটো আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব। এখন আছে মেখেলাখন চাওক, এখন মেখেলাখন চাইড পাৰি ইয়াৰে নাথাকে, যিহেতু চাইডলৈকে বুটাবোৰ বাচি দিয়া থাকে, গতিকে ইয়াতে চাইড পাৰি নাথাকে। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। এইটো আছে ব্লাউজৰ পিচটো, ইয়াৰ লগতে আপোনালোকে পাই আছে এযোৰ বোৱা কাপোৰ সম্পূৰ্ণ বিনামূল্যে, হাতে বোৱা এযোৰ কাপোৰ সম্পূৰ্ণ বিনামূল্যে। এখন আছে য়েল্ল' কালাৰত, ইয়াৰ লগত মেখেলা চাওক, ইয়াৰ লগত এখন পাইছে য়েল্ল' কালাৰ মেখেলা, ডাইনুনিৰ এই ধুনীয়া যোৰাটোৰ লগত য়েল্ল' কালাৰ এখন মেখেলা। আৰু পাই আছে এখন আছে চাদৰখন, মই এযোৰ দেখু ৰাখি দিছোঁ, ৰাখি পেলাই মই চাদৰখনৰ বিষয়ে ক'ব পাৰিম। এখন আছে চাদৰখন কেচ বচা, এখন ধুনীয়া চাদৰ, কেচ বচা ধুনীয়া এখন চাদৰ, য়েল্ল' কালাৰ এখন বোৱা ধুনীয়া মিচিং বুটাৰ মেখেলা, ডাইনুনি 2500 টকাৰ যোৰাটোৰ লগত পাই আছে আপোনালোকে সম্পূৰ্ণ বিনামূল্যে। আৰু এটা কথা জনাওঁ যে বহুত বেছি ওখ আৰু শকত আৱত মহিলালৈ এই চাদৰখন অকণমান চুটি হ'ব বুলি কৈছে, কিন্তু মোলৈ জোখত হয়। মইতো একেবাৰে ওখও নহয়, একেবাৰে চাপৰো নহয়, মোলৈ কিন্তু জোখত হৈছে এই চাদৰখন। ভাল লাগিলে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ৰাখি দিছোঁ য়েল্ল' কালাৰ মেখেলা আৰু ৰেড কালাৰ এক ৰ'বা না, কি কথা পাতি থাকা, এই চাদৰখন আৰু য়েল্ল' কালাৰ মেখেলাখন পাই আছে ব্লু কালাৰ এই ডাইনুনিৰ যোৰাটোৰ লগত, ব্লু কালাৰ এই ডাইনুনিৰ যোৰাটোৰ লগত সম্পূৰ্ণ বিনামূল্যে। ক'ত গৈছিলা ধৰ? ৰাখি দিছোঁ। তাৰপিছতে ৰেড কালাৰত এটা যোৰা দেখুৱাইছোঁ মিক্স পাটৰ, তাৰ চুচু আহি গ'ল, বহুতে বহুতে তাৰ চুচু আহি গ'ল। এইটো আছে ৰেড কালাৰত মিক্স পাটৰ হেভি এটা চোলা, মিক্স পাটৰ ৰেড কালাৰত হেভি এটা যোৰা। এইটো যোৰা ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ৰাখিব, লৈ পেলাই হোৱাটছআপ কৰিব। যিসকলে ৰেড কালাৰৰ যোৰা এটা বিচাৰি থাকে তেওঁলোকে ল'ব পাৰিব। এই যোৰাটোৰ দাম 3000, দাম 3500 দাম আছিলে। আজি যদি এইটো যোৰা লৈ পাব 3000ত এই যোৰাটো পাব। আৰু অকলে নহয়, ইয়াৰ লগত মাকৰ লগত, মাকৰ লগত পুতেক ফ্ৰী আছে ল'ব, ইয়াৰ লগত আছে মাকৰ লগত পুতেক ফ্ৰী, দেখুৱাই আছোঁ। এখন আছে মেখেলাখন, তাৰপিছতে আছে ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ। এইটো আছে ব্লাউজৰ পিচটো, ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। মাহী মাই ভালে, এইটো আছে ব্লাউজৰ পিচটো, তাৰপিছতে এখন আছে মেখেলাখন, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, ৰেড কালাৰত আছে। তাৰপৰা আছে এখন চাদৰখন, ইয়াৰ লগত আৰু এটা ধুনীয়া যোৰা
আপনাদের পাই আছে সম্পূর্ণ বিনামূল্যে মই দেখাই আছো ইয়ার লগত থকা জোড়াটো ইয়ার লগত আছে এই কটনৰ জোড়াটো সম্পূর্ণ বিনামূল্যে এই ধুনিয়া কটনৰ জোড়াটো পাই আছে ইয়ার লগত সম্পূর্ণ বিনামূল্যে রেড কালার এই জোড়াটো 3500 দাম আছিলে ধূপ মই বেয়া পাইছো লাইভ কৰি ৰাখোঁতে এনেকে কৰিলে মোৰ প্ৰবলেম হয় নহয় এখন আছে চাদৰখন এখন চাদৰখন চাওক আহল বহল চাইড পাই সিলাই দিয়া আছে আসলটো থাকিব এনেদৰে ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব লাগিলে হোৱাটছএপ কৰ যাওক তাতে যাওক তাত যাব বুলি মই মাতিলে আহিবা যাওক এইটো আছে ব্লাউজৰ পিছটো এইটো ব্লাউজৰ পিছটো এনেদৰে থাকিব পাৰি এটা দি পেলাই পাৰি এটা দি এনেদৰে ব্লাউজৰ পিছটো থাকিব এখন থাকিব মেখেলাখন ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব এই যোৰাটো পাই আছে ৰঙা যোৰাটোৰ লগত সম্পূৰ্ণ বিনামূল্যে ধূপ মই বেয়া পাওঁ চৰি কৈ পেলাই যাওঁ যাওঁ যা চৰি পেলাই কৈ পেলাই যাওঁ ধূপ মোৰ লাইভ আছে নাই তাৰপিছত এইটো এটা আছে পদ্মিনীৰ নতুন ডিজাইনৰ যোৰা বিচাৰিছিলে এতিয়া পদ্মিনীৰ নতুন ডিজাইনৰ এই যোৰাটো নতুনকৈ মাত্ৰ দুটা তিনিটা পিচ আহিছেহে আমাক পুতেক চমৰম লগা মাক পুতেক কাপোৰ চমৰম লগা ধন্যবাদ বহুত বহুত ধন্যবাদ আপোনালোকে আশীর্বাদ কৰিব মই বাৰু যেনে মোৰ আধা বয়স গ'লে কিন্তু মোৰ উঠি অহা ল'ৰাটো যাতে ভালে থাকে সদায় আশীর্বাদ কৰিব এইকেইটা আছে চাইড পাৰি এখন আছে চাদৰখন যদি পচন্দ হয় স্ক্ৰিনশ্বট ল'ব লাগিলে হোৱাটছএপ কৰিব পদ্মিনী সূতাৰ এই নতুন ডিজাইনৰ গেৰুদিয়া যোৰাটো পদ্মিনী সূতাৰ নতুন ডিজাইনৰ এই গেৰুদিয়া যোৰাটো যদি ভাল লাগে স্ক্ৰিনশ্বটটো ল'ব লৈ পেলাই হোৱাটছএপ কৰিব সম্পূৰ্ণ মাটিশালত বোৱা সম্পূৰ্ণ মাটিশালত বোৱা এখন আছে মেখেলা এখন চাওক বহুত কালারফুল হয় বহুত ব্রাইট হয় যিসকলে এনেকুৱা ব্রাইট কাপোৰ ভাল পায় তেওঁলোকে ল'ব পাৰিব মই ভাল পাওঁ ময়ো ভাল পাওঁ ব্রাইট কাপোৰ অকণমান এইটো আছে ব্লাউজৰ পিছটো এনেদৰে পাৰি এটা দিয়া থাকিব এই যোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব 2500 টকা মাত্ৰ 2500 টকা নতুন ডিজাইনৰ পদ্মিনী সূতাৰ যোৰা মাত্ৰ 2500 টকা ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব মাত্ৰ 2500 টকাত ক্ৰয় কৰিব পাৰিব ৰাখি দিছোঁ এইটো যোৰা নতুন এটা যোৰা আহিছে নতুন এটা যোৰা এইটো মোৰ কাৰণে নতুন হয়তো সকলোৰে কাৰণে পুৰণা হ'ব পাৰে কিন্তু মোৰ কাৰণে নতুন হৈছে এইটো যোৰা পিয়ৰ কটনৰ যোৰা গৰমত পিন্ধি আৰাম পোৱাকৈ এইটো যোৰা ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব পেৰট গ্ৰীণ কালাৰ কালাৰটো আছে পেৰট গ্ৰীণ ধুনীয়াকৈ স্ক্ৰিনশ্বট লৈ ল'ব যদি ভাল লাগে লৈ পেলাই হোৱাটছএপ কৰিব পেৰট গ্ৰীণ কালাৰত কটনৰ এটা যোৰা চাইড পাৰিটো এনেদৰে চিলাই দিয়া হৈছে তাৰপিছত আচলটো আছে এনেদৰে ধুনীয়াকৈ স্ক্ৰিনশ্বট ল'ব বহুত মৰম পালোঁ ধন্যবাদ বহুত বহুত ধন্যবাদ তাৰপিছত আছে এখন আছে মেখেলাখন এখন মেখেলাখন ধুনীয়াকৈ স্ক্ৰিনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব হয় কলাযোৰ ধুনীয়া হয় বহুত ধুনীয়া প্ৰথমটো যোৰা যিগৰাকীয়ে লৈছিলে তেওঁ বহুত বেছি ভাল পাইছে তেওঁ ফিডবেকটো খুবেই বেছি ধুনীয়া এইটো দ্বিতীয়টো যোৰা এইটো আছে ব্লাউজৰ পিচটো মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ ইয়াতে পাব যদি ভাল লাগে এইটো যোৰা আপোনালোকে ল'ব পাৰিব 1200 টকা মাত্ৰ 1200 টকাত এই যোৰাটো ল'ব পাৰিব কটনৰ এটা যোৰা কটনৰ এটা যোৰা 1200 টকা স্ক্ৰিনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব 1200 টকা এইটো যোৰা 1200 টকা মিক্স পাট দেখাই গ'ল নেকি হয় দেখুৱালোঁ দুটামান এতিয়া আৰু দুটামান আছে দেখুৱাওঁ অফাৰৰ কাপোৰবোৰ দেখুৱাই লওঁ ফাৰ্ষ্ট ফাৰ্ষ্ট শ্যামফুলৰ বিচাৰিছিলে শ্যামফুলৰ ৰেড কালাৰত আছে এইটো এটা যোৰা চাওক শ্যামফুলৰ মেখেলা চাদৰ ব্লাউজৰ পিচ দি এইটো এটা ৰেড কালাৰ যোৰা আচলত এনেদৰে ফুল থাকিব তাৰপিছতে গা লৈ থাকিব বুটা বুটা মই দেখুৱাই আছোঁ খুলি পেলাই এনেদৰে গা লৈ থাকিব বুটা বুটা যদি ভাল লাগে এইটো যোৰা ল'ব পাৰিব স্ক্ৰিনশ্বটটো লৈ ল'ব 1800 টকা শ্যামফুলৰ ৰেড কালাৰত যোৰা আছে ব্লেক আছে ৰেড আছে আৰু মেৰুন আছে বহুতকেইটা কালাৰ আছে শ্যামফুলৰ ল'ব পাৰিব 1800 টকা ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব 1800 টকা মেখেলা চাদৰ ব্লাউজৰ পিচ চাইড পাৰি সকলো থাকিব পদ্মিনী সূতাৰ যোৰা হয় মাত্ৰ 1800 টকা ৰাখি দিছোঁ এইটো যোৰা খৰ কৰিছোঁ অকণ যিহেতু যথেষ্ট অফাৰত দেখুৱাব আছে 1800 টকাৰ কাপোৰ যথেষ্টখিনি দেখুৱাব আছে সেইটো নাই কাৰ্বি ফুলৰ গেৰ' ডিজাইন য়েল্ল' কালাৰত আছে
এইটো ভাল লাগিলে, স্ক্রিনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। য়েল্ল' কালাৰত আছে কাৰ্বি ফুলৰ গেৰ' ডিজাইন, বহুত ব্ৰাইট লাগে। যি মাষ্টাৰ্ড য়েল্ল' হয় এই কালাৰটো দি সকলোকে বহুত ব্ৰাইট লাগে। আৰু এনেদৰে যেতিয়া ভাঁজটো থাকে, কাপোৰবোৰ ভাঁজ কৰোঁতে এনেদৰে ভাঁজটো থাকে। যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইকেইটা আছে চাইড পাৰি, এইটো আছে চাদৰ আচলটো, এনেদৰে থাকিব, মেখেলাখন থাকিব, বহুত বেছি ধুনীয়া মেখেলাখন। চাওক বহুত বেছি মোৰ ভাল লাগে মেখেলাৰ ডিজাইনটো, চব ল'বলৈ মন যায়। চব ল'ব নালাগে, এযোৰ যদি আপোনালোকে লয় তেতিয়াও আমাৰ কাৰণে যথেষ্ট। এইখন আছে মেখেলাখন, যদি পচন্দ হয় স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ৰাখি দিলোঁ এইটো যোৰা, তাৰপিছতে আৰু এটা ইয়াৰ পিছৰ যোৰাটো দেখুৱাইছোঁ পিংক কালাৰত, এইটো আছে পিংক কালাৰত। এইটো যোৰাও সম্পূৰ্ণ পদ্মিনী সূতাৰে বোৱা, পিংক কালাৰত, বেবী পিংক কালাৰত, কাৰ্বি ফুলৰ গেৰ' ডিজাইন, কাৰ্বি ফুলৰ গেৰ' ডিজাইন, 1800 টকা। দামবোৰ হৈছে 1800 টকা, ফিক্স প্ৰাইচৰ, বাৰ্গেনিং নকৰিব, বাৰ্গেনিং নকৰিব, ফিক্স প্ৰাইচ। গৰমত পিন্ধি বহুত বেছি আৰাম পাব, আৰু বোৱা কাপোৰবোৰ যিহেতু বহুত মান থাকে আমাৰ কাৰণে, গতিকে বোৱা কাপোৰবোৰ পিন্ধিলে অসমীয়া অসমীয়া লাগে, নহয়নে? হাতে বোৱা কাপোৰবোৰ যেতিয়া পিন্ধো তেতিয়া অসমীয়া অসমীয়া লাগে। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ৰাখি দিছোঁ। ডাইনুনীৰ যোৰা দেখুৱাইছোঁ 2500 টকা, ডাইনুনীৰ ধুনীয়া যোৰা দেখুৱাইছোঁ 2500 টকা, 2500 টকা ডাইনুনীৰ যোৰা। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, এনেদৰে কিংখাপ ডিজাইন আছে ডাইনুনীৰ যোৰা, 2500 টকা। ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব যদি পচন্দ হয়। গ্ৰীণ কালাৰত আছে, লাইট গ্ৰীণ কালাৰত ডাইনুনীৰ যোৰা 2500 টকা। ইয়াৰে মই চাদৰখন দেখুৱাই দিছোঁ চাওক, আৰু এতিয়া মেখেলাখন দেখুৱাইছোঁ, এইখন আছে মেখেলাখন। ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব যদি পচন্দ হয়, 2500 টকা। এইকেইটা আছে চাইড পাৰি, লগত আছে এইটো হেভি ব্লাউজৰ পিচ, ইয়াৰ লগত পাই আছে এইটো হেভি ব্লাউজৰ পিচ। যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বটটো ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এযোৰাটো 2500 টকাৰ যোৰাটোৰ লগত পাই আছে এই ঘিচা কটনৰ যোৰাটো সম্পূৰ্ণ বিনামূল্যে, ঘিচা কটনৰ এই যোৰাটো পাই আছে এই 2500 টকাৰ যোৰাটোৰ লগত সম্পূৰ্ণ বিনামূল্যে। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। কোৱালিটি ভাল বুলি কৈছে, ধন্যবাদ। ভালৰ ভালটো দিবলৈ চেষ্টা কৰোঁ, কিমানখিনি সফল হৈছোঁ ক'ব নোৱাৰিম, হয়তো আগলৈ আৰু ভালকৈ কৰিবলৈ চেষ্টা কৰিম। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, গ্ৰীণ কালাৰৰ সেই যোৰাটোৰ লগত পাই আছে ঘিচা কটনৰ যোৰাটো সম্পূৰ্ণ বিনামূল্যে, 2500 টকাৰ যোৰাটোৰ লগত। এই যোৰাটো এখন মেখেলা, ব্লাউজৰ পিচটো দেখুৱালোঁ, চাদৰখন মই স্ক্ৰীনশ্বট ল'বলৈ সুবিধা কৰি দিম। এইটো স্ক্ৰীনশ্বটটো লৈ ল'ব, স্ক্ৰীনশ্বটটো এনেদৰে দেখুৱাই থাকোঁতে লৈ ল'ব। এযোৰাটো 2500 টকা, আৰু ইয়াৰ লগত আপোনালোকে পাই আছে ঘিচা কটনৰ য়েল্ল' কালাৰ যোৰাটো সম্পূৰ্ণ বিনামূল্যে, স্ক্ৰীনশ্বট ল'ব, হেভি ব্লাউজৰ পিচ। তাৰপিছত য়েল্ল' কালাৰত এটা যোৰা দেখুৱাইছে, য়েল্ল' কালাৰত এটা দেখুৱাইছোঁ ডাইনুনীৰ যোৰা, এইটোতো বহুত বেছি ধুনীয়া, মাৰাত্মক ধুনীয়া, ক'বলৈ আৰু ভাষা নাই, সেইকাৰণে মাৰাত্মক ধুনীয়া বুলি কৈছোঁ। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, বহুত বেছি ধুনীয়া, এনেদৰে চাওক কলকা কলকা ডিজাইন আছে, বহুত বেছি ধুনীয়া, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। ধুবুৰীত চিঅ'ডি হ'ব, চিঅ'ডিৰ বাবে আগতীয়াকৈ আপোনালোকে 250 ৰুপিজ আমাক পে'মেণ্ট কৰিব লাগিব, চিঅ'ডি সকলো জেগাতে পাব, চিঅ'ডিৰ বাবদ আপোনালোকে 250 ৰুপিজ আমাক আগতীয়াকৈ পে'মেণ্ট কৰিব লাগিব। আৰু যিবোৰ জেগাত আমি যিটো কুৰিয়াৰ ইউজ কৰোঁ সেই কুৰিয়াৰটোৰ চাৰ্ভিচ যদি নাই, তেতিয়াহ'লে আপোনালোকে ওচৰত থকা এটা এড্ৰেছ দিব। এখন আছে মেখেলাখন, এখন মেখেলাখন বহুত বেছি ধুনীয়া, 2500 টকাত এই ডাইনুনীৰ যোৰাটো, ৰেড কালাৰ। আকৌ আনিম, আকৌ আনিম দিয়ক। এইটো আছে হেভি ব্লাউজৰ পিচ, এইটো হেভি ব্লাউজৰ পিচ, এইকেইটা আছে চাইড পাৰি, যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এই যোৰাটো 2500 টকা, 2500 টকাৰ এই য়েল্ল' কালাৰ যোৰাটো, ইয়াৰ লগতে পাব কটনৰ এটা যোৰা সম্পূৰ্ণ বিনামূল্যে। মই যোৱাকালিয়ে দি থৈছিলোঁ আপোনালোকক যে আজি এযোৰ কাপোৰ কিনিলে এযোৰ কাপোৰ সম্পূৰ্ণ ফ্ৰী।
কার্বি গেৰো কাপোৰযোৰ কেনেকৈ ল'ব পাৰিম হয়নে? কাপোৰযোৰ আপুনি ল'ব পাৰিব ভাল লগা যোনযোৰ কাপোৰ আপোনাৰ পচন্দ হৈছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। কেপশ্যনত আমাৰ হোৱাটছএপ নাম্বাৰ দিয়া আছে, তাতে আপুনি চেণ্ড কৰিব। আমাৰ লগত কাপোৰটো থাকিলে একাউণ্ট নাম্বাৰ দিম, ফোনপে' নাম্বাৰ দিম, গুগল পে' নাম্বাৰ দিম, আপোনাৰ যোনটো সুবিধা হয় সেইটো দি আপোনালোকে চি অ' ডি ল'লে 250 rupees আমাক দিব, আৰু যদি আগতীয়াকৈ পে'মেণ্ট কৰে গোটেই পে'মেণ্টটো আমাক দিব, আৰু চি অ' ডি ল'লে মাত্ৰ এক্সট্ৰাকৈ অসমৰ ভিতৰত হ'লে 150 rupees এটা শ্বিপিং চাৰ্জ লাগে, আৰু চি অ' ডি নল'লেও ল'লেও অসমৰ বাহিৰত হ'লে আপোনালোকে 250 rupees আমাক শ্বিপিং চাৰ্জ দিব লাগিব। এটা যোৰাৰ লগত এটা যোৰা আপোনালোকে ফ্ৰীকৈ পাই আছে 2500 টকা। য়েল্ল' কালাৰ ডাইনুনী যোৰাটোৰ লগত এইটো য়েল্ল' কালাৰ কটন চিল্কৰ যোৰাটো পাই আছে 2500 টকা। ইয়াৰে মেখেলা আৰু ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ। এইখন আছে মেখেলাখন, এইখন আছে মেখেলাখন, চাওক মেখেলাৰ বুটাটো মই ওচৰৰ পৰা দেখুৱাই দিছোঁ, তেতিয়া উল্টাকৈ দেখুৱাই আছোঁ, উল্টাকৈ দেখুৱালে ক'ত বুজি পাব ন? এখন আছে মেখেলাখন, চাওক ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। আৰু যিসকলে হ'লচেলত কাপোৰ ল'ব বিচাৰে, হ'লচেল প্ৰাইজত বোৱা কাপোৰ ল'ব বিচাৰে, তেতিয়াহ'লে আমাৰ লগত যোগাযোগ কৰিব, যিহেতু হ'লচেলত আমাৰ পৰা কাপোৰ ল'ব আপোনালোকে পাৰিব। এতিয়া এটা এচি কটনৰ যোৰা দেখুৱাইছোঁ, ইয়াৰে নুনিও আছে এচি কটনো আছে। মোৰ কাপোৰ হেঁপাহ নপলাইছে, ৰূপালী পৰিছে, ধন্যবাদ, বহুত বহুত ধন্যবাদ, ধুনীয়া কমেণ্ট পাইছোঁ, শ্বেয়াৰ কৰি দিব যদি ভাল লাগে, তেতিয়া আপোনাৰ দৰে আৰু এগৰাকীয়ে পাব, শ্বেয়াৰ কৰি যাব। এইকেইটা আছে চাইড পাৰি চাওক, আচলটো আছে চাদৰ এনেদৰে গালৈ থাকিব, এনেদৰে বুটা বুটা, যদি পচন্দ হয় এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এইখন আছে চাদৰখন চাওক, এইখন চাদৰখন এনেদৰে কালাৰটো এছ কালাৰ, ছাই ৰঙত যোৰা, ছাই ৰঙত এটা এচি কটনৰ যোৰা, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব যদি আপোনাৰ পচন্দৰ যোৰাৰ ভিতৰত আছে, পচন্দৰ যোৰাৰ ভিতৰত থাকিলে স্ক্ৰীনশ্বটটো ল'ব। এইটো আছে ব্লাউজৰ পিচটো, তাৰপিছত এইখন আছে মেখেলাখন, সীমা ভট্টাচাৰ্য লিখিছে, বা আপোনাৰ ইমান কাপোৰ আছে, প্ৰত্যেক দিনে বেলেগ বেলেগ পিন্ধে, ইমান ধুনীয়া কাপোৰ পিন্ধে আপুনি, ধন্যবাদ, কিন্তু প্ৰত্যেক দিনে যিখিনি কাপোৰ পিন্ধো 800, 900, 1000 সিমানৰ ভিতৰতে সকলোবোৰ, আৰু তাতকৈ ওপৰত অকণমান অসুবিধা হৈ যায় যিহেতু প্ৰত্যেক দিনে বেলেগ বেলেগ কাপোৰ পিন্ধিব লাগে। যেতিয়া আপোনালোকে পাহৰি যায় এযোৰ কাপোৰ পিন্ধা, ধৰক আৰু একমাহ দুমাহমানৰ পিছত কি পিন্ধিছিলোঁ পাহৰি যাব, তেতিয়া আকৌ সেইযোৰ পিন্ধিবলৈ আহোঁ। এইটো আছে ব্লাউজৰ পিচটো, যদি ভাল লাগে স্ক্ৰীনশ্বটটো ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এই যোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব 1600, 1600ত ধুনীয়া এচি কটনৰ যোৰাটো ক্ৰয় কৰিব পাৰিব, যিহেতু গ্লেমাৰ থকা এগৰাকী আৰ্টিষ্টে এইটো যোৰা পিন্ধি আছে, গতিকে বহুত ফেমাছ, বহুত ফেমাছ হয় এইটো যোৰা, ল'ব পাৰিব আপোনালোকে মাত্ৰ 1600, মাত্ৰ 1600 এচি কটনৰ যোৰা ৰাখি দিছোঁ এইটো যোৰা। এইটো এটা যোৰা দেখুৱাইছোঁ, এইটো আগতীয়া, আগতেও মই দেখুৱাইছিলোঁ, আগতেও মই দেখুৱাইছিলোঁ এনেদৰে গাড়ী দিয়া। এইটো অৱশ্যে অৰিজিনেল নুনি নহয়, বা জাজৰি বুলি কয় মানুহে, জাজৰি একো নামো নিচান নাই এইটোত, এইটো এটা আৰ্টিফিচিয়েল, আৰ্টিফিচিয়েল হয়, চিন্থেটিক আৰ্টিফিচিয়েল মেটেৰিয়েল, চিন্থেটিক হয় এইটো, আৰ্টিফিচিয়েল, কিন্তু জাজৰি বুলি কিয় কওঁ মই নাজানো। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব যদি পচন্দ হয়, এইটো যোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব আজিৰ দিনত 750 rupees, 750 rupees, বা অলপ হেভি গামোচা দেখুৱাবচোন, দেখুৱাই দিব। এইখন আছে মেখেলাখন 750 rupees, 750 rupees এই এম্ব্ৰইডাৰী কৰা যোৰাটো আমাৰ পৰা ল'ব পাৰিব, কাৰোবাক গিফ্ট দিবও পাৰিব, বা অকণমান ইফাল ইফাল যাবলৈ পিন্ধিবও পাৰিব, কিন্তু এইটো হাতে বোৱা নহয়, সম্পূৰ্ণ আৰ্টিফিচিয়েল হয়, সম্পূৰ্ণ আৰ্টিফিচিয়েল এটা যোৰা, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, লৈ পেলাই হোৱাটছএপ কৰিব। মেখেলা চাদৰ ব্লাউজৰ পিচ সকলো পাব, ৰাখি দিছোঁ এইটো যোৰা, তাৰপিছতে দেখুৱাইছোঁ মই নুনি কটনৰ যোৰা, নুনি কটনৰ ধুনীয়া এটা যোৰা দেখুৱাইছোঁ, অৰেঞ্জ কালাৰত আছে চাওক, কটন নুনিৰ যোৰা, এনেদৰে তলত কিং কাপ ডিজাইন থাকিব, গালৈ এনেদৰে সৰু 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 সৰুকৈ বুটা থাকিব, খুবেই বেছি ধুনীয়া, মাত্ৰ দাম 1800 টকা, মাত্ৰ 1800 টকাতে ধুনীয়া নুনি কটনৰ যোৰাটো আপোনালোকে পাব, পিয়ৰ নুনি কটন, হাতে বোৱা পিয়ৰ নুনি কটনৰ যোৰা, হাতে বোৱা পিয়ৰ নুনি কটনৰ যোৰা, অৰেঞ্জ কালাৰত আছে চাওক, পচন্দ হ'লে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বটটো ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব।
মামনি বৰমনে লিখিছে লাইভ চাওঁতে অলপ দেৰি হ'ল, অলপ বিজি আছিলোঁ, আজি বহুত ধুনীয়া লাগিছে, ধন্যবাদ, বহুত বেছি ধন্যবাদ। অহা কাইলৈ থাকিব, অহা কাইলৈ যিহেতু ভাবিছোঁ এযোৰ মেখেলা চাদৰৰ লগত এটা কপাৰ বেজ জুৱেলাৰী আপোনালোকক ফ্ৰীকৈ দিম বুলি, কপাৰ বেজ অসমীয়া জুৱেলাৰী এটা ফ্ৰীকৈ দিম বুলি ভাবিছোঁ। আপোনালোকে আহি হ'লেও আহিলোঁ দেই, ধন্যবাদ দাদা, বহুত বহুত ধন্যবাদ। মাইনা দাস বা আজি বিজি, অলপ পিছত ৰেকৰ্ডিং যাম, ধন্যবাদ, পিছত চাব। এখন আছে মেখেলাখন, যদি ভাল লাগে স্ক্ৰীনশ্বটটো লৈ ল'ব। এইকেইটা আছে চাইড পাৰি, এইটো আছে ব্লাউজৰ পিচটো, আৰু এই যোৰটো আপোনালোকে ল'ব পাৰিব মাত্ৰ 1800, 1800 ল'ব পাৰিব, কেছ অন ডেলিভাৰী ল'ব পাৰিব। অঞ্জনা মিশ্ৰ, হ্যাঁ ধন্যবাদ, বহুত বহুত ধন্যবাদ, আগলৈ দেখা পাম আপোনাক তেনেকৈ আশা কৰিছোঁ। শিখা গগৈ হাই বা বুলি কৈছে, হাই। যিসকলে আমাৰ লাইভৰ নটিফিকেশ্যন নাপায় বা আমাৰ পেজখনলৈ নতুনকৈ আহিছে, তেওঁলোকে এবাৰ ফলো কৰি ল'ব, এবাৰ ফলো কৰি ল'ব, তেতিয়া আমাৰ আহি থকা নটিফিকেশ্যনবোৰ পাই ল'ব, পাই থাকিব। আৰু যিসকল পুৰণি ভিউৱাৰ্ছ আছে তেওঁলোকেও এবাৰ আনফলো কৰি আকৌ এবাৰ ফলো কৰি ল'ব। এইটো ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এযোৰাটো পাই আছে 1800 মাত্ৰ, ৰাখি দিছোঁ। এতিয়া পিছৰ যোৰাটো দেখুৱাইছোঁ, পিংক কালাৰৰ, পিংক কালাৰত এটা সৰু সৰু ফুটুকি ফুটুকি বুটাৰ এটা যোৰা, ফুটুকি ফুটুকি বুটাৰ এটা যোৰা আচলত আছে এনেদৰে চাওঁ, হোৱাইটৰ মাজত ব্লেক মিনা আৰু থাকিব এনেদৰে গোটেই গাতে এনেদৰে থাকিব বুটা। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এই যোৰাটো আপোনালোকে ক্ৰয় কৰিব পাৰিব 1800, পিয়'ৰ উনি কটনৰ যোৰা 1800 ক্ৰয় কৰিব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বটটো ল'ব, 1800 অনলি, 1800 অনলি। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। পাৰ্বিন শ্বেয়াৰ কৰি দিছে, বহুত বহুত ধন্যবাদ। এইটো আছে চাইড পাৰি, লগত আছে এইটো ব্লাউজৰ পিচ, 1800 ক্ৰয় কৰিব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। গ্ৰে কালাৰ উনি কটন, গ্ৰে কালাৰৰ নুনি কটন চোৱাচোন, তাত এটা স্ক্ৰীনশ্বটটো লৈ ল'ব, 1800 মাত্ৰ মেখেলা চাদৰ ব্লাউজৰ পিচ সকলো পাব 1800। এইটো আছে ৰেড কালাৰত, এইটো মই দেখুৱাই দিছোঁ খুলি পেলাই, ৰেড কালাৰত আছে এইটো 1800। পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব, নহ'লে হোৱাটছএপ কৰিব। 1800 পাই আছে এইটো নুনি কটনৰ যোৰা, আচলত আছে এনেদৰে গুণাৰে বুটা দিয়া আৰু মিনা কৰা আছে ব্লু কালাৰত, গালৈ আছে এনেদৰে গুণাৰ এটা আৰু ব্লু কালাৰত এটা, বহুত বেছি ধুনীয়া, বহুত বেছি ধুনীয়া এই কাপোৰযোৰা আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 1800, মাত্ৰ 1800 পাই আছে। গতিকে পলম নকৰিব, বুকিং কৰোঁতে সোনকালে সোনকালে বুকিং কৰিব। মেখেলা চাদৰ ফ্ৰক পাম নেকি, মোৰ আজি বহুত দেৰি হ'ল, হয় আপুনি জনাব হোৱাটছএপত কেনেকুৱা ধৰণৰ লাগে, সেইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। যদি আপোনাৰ পচন্দৰ যোৰাৰ ভিতৰত পৰিছে এইযোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। হেভি ব্লাউজৰ এইযোৰাটো মাত্ৰ 1800, ব্লাউজৰ পিচটো চাওক, মাত্ৰ 1800 ক্ৰয় কৰিব পাৰিব। এইকেইটা আছে চাইড পাৰি, এখন আছে মেখেলাখন, এখন আছে চাদৰখন, মাত্ৰ 1800। কালাৰটো যেনেকুৱা কেমেৰাত দেখিছে আপোনালোকে চেম টু চেম তেনেকুৱাই পাব, ৰাখি দিছোঁ জানে। গ্ৰে কালাৰত বিচাৰিছিলে নুনি কটনৰ যোৰা, এইটো 2100 আছে গ্ৰে কালাৰত, গ্ৰে কালাৰত এইটো 2100 নুনি কটনৰ যোৰা আছে, গেৰ' দিয়া আচলটো আছে চাওক, আচলটো আছে এনেদৰে গালৈ থাকিব এনেদৰে বুটা, মাজত থাকিব এনেদৰে ডিজাইনটো, 2100 এইটো যোৰা আপোনালোকে ল'ব পাৰিব। ৱাও, বহুত বেছি ধুনীয়া, বহুত বেছি ধুনীয়া, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব। ডিজাইনটো বহুত বেছি ইউনিক হয় যিহেতু তলৰ ডিজাইনটো চাওক, তলৰ ডিজাইনটো বহুত বেছি ধুনীয়া, যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব। এইখন আছে মেখেলাখন, এইকেইটা আছে চাইড পাৰি চাওক, আৰু লগত আছে এইটো ব্লাউজৰ পিচ, লগত ব্লাউজৰ পিচ আছে, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব যদি আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত আছে। ৰাখি দিছোঁ এইটো যোৰা, স্ক্ৰীনশ্বটটো ল'বলৈ মই এনেদৰে সুবিধা কৰি দিছোঁ, ৰাখি দিছোঁ। এইটো এটা যোৰা আছে ব্লেকত, ব্লেকত এইটো এটা যোৰা আছে এনেদৰে, লতা ডিজাইন থাকিব, গুণাৰ মাজত থাকিব হোৱাইটাৰে মিনা কৰা, গুণাৰ মাজত থাকিব হোৱাইটাৰে মিনা কৰা। তাৰপিছতে এইখন আছে চাদৰখন চাওক, এইখন চাদৰখন যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। গেৰ' নালাগে বা, গেৰ' নালাগে, আচ্ছা দেখুৱাইছোঁ, গেৰ' নিদিয়া চাচোন, এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব। ভাল লাগিলে এইটো এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। বৰ্ণালী কাৰ্বি যোৰাটো দেখুৱাব বা বুলি কৈছে, কাৰ্বি যোৰা এইটো
ধুনীয়াকে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব যদি আপনার পছন্দ হয়। চাদর আসলটো আছে এনেদরে এখন আছে মেখেলাখন, তারপিছতে এইকটা আছে সাইড পাড়ি, লগত আছে এই ব্লাউজর পিস, দাম আছে 1800 হেভি ব্লাউজর পিসত ব্ল্যাক কালার এন্ড উনি কটন জোড়াটো 1800 গেরো নথকাকে আছে দিয়ক 1800 ভাল লাগিলে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। আজি দেখাব নয়লে অহা কাইলৈ দেখাই দিম। 1800 ব্ল্যাক কালার মিক্স পাটর এটা জোড়া আছে, অকনমান অরেঞ্জ টাইপর হয় কালারটো, পছন্দ হলে এনেদরে দেখাই থাকতে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব অরেঞ্জ টাইপর কালারটো। তারপরে ইয়ার লগতে পাই আছে আপনাদের এখন মেখেলা গ্রিন কালারত, মেখেলা ব্লাউজ আর চাদরখন আছে অরেঞ্জ টাইপর, অরেঞ্জ টাইপর চাদরখনত আছে গ্রিন কালারের বুটা 1500 অনলি 1500 টাকা মাত্র, ভাল লাগিলে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। 1500 টাকা পাই আছে আপনাদের এই জোড়াটো, মাত্র 1500 টাকা মিক্স পাটর এটা ধুনিয়া জোড়া, মিক্স পাটর এটা ধুনিয়া জোড়া আপনাদের পাই আছে মাত্র 1500, ভাল লাগিলে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। মাত্র 1500 পাই আছে। তারপর মানে গেরো নিদিয়াকে এটা আহি পাইছে, গেরো নিদিয়া গ্রে কালারত এটা জোড়া, এটা ভাল লাগিলে স্ক্রিনশট লব, হোয়াইট কালারত এনেদরে চাওক বুটা দিয়া আছে মাত্র 1800, এটো জোড়ার দাম মাত্র 1800, পছন্দ হলে এনেদরে দেখাই থাকতে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। মিক্স পাটর হেভি দেখাব ব্লু কালারত, আচ্ছা ধুনিয়াকে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব যদি ভাল লাগিছে আপনার। মাত্র 1800, মাত্র 1800 1800 টাকা পাই আছে, পছন্দ হলে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। মাত্র 1800 এখন আছে মেখেলাখন, আর ইয়ারে আছে সিম্পল ব্লাউজর পিস, পাড়ি এটা দিয়ে থাকিব ব্লাউজর পিস, একটা সাইড পাড়ি লগত এটা ব্লাউজর পিস, মাত্র 1800 রাখি দিছো। পেকক চাব বিচারিছিলে, পেকক দেখাইছো মই, পেকক সম্পূর্ণ হাতে বোয়া পেকক, যখন কার্বি সম্প্রদায়ের লোক আছে তেওঁলোকে লব পাৰিব। পেকক 3000 পেকক লব পাৰিব, তারপর লগত পাব সাইড পাড়ি, এখানে সাইড পাড়ি পাব আর পাব ব্লাউজর পিস, ব্লাউজর পিসটো এনেদরে হেভি হাত পড়ব, হাতত এনেদরে পড়ব, এই পেকক পাব আপনাদের 3000 টাকা, 3000 টাকা এই পেককখনের দাম। এখন এখন আছে এখন পাব 3000 টাকা, 3000 টাকা পেকক, একটা আছে সাইড পাড়ি লগত আছে এটা ব্লাউজর পিস, সম্পূর্ণ হাতে বোয়া, আর এইবর সব আমার ডিজাইনার পেকক হয়, গতি যখন ভাবে যে ডিজাইনার পেকক এখন পিন্ধিম বলে তেওঁলোকে লব পাৰিব। আর হোলসেল প্রাইজত যদি লব বিচাৰে, পেকক যদি লৈ পেলাই ব্যবসায় করিম বলে ভাবে যখন আমার কার্বি আংলঙের মানুষ আছে তেওঁলোকে লব পাৰিব, যেহেতু আমার ইয়ারপা ফেশন হাটরপা হোলসেল হয়, আর আমার ফেশন হাটখন অবস্থিত হোজাই নতুন বজার নিয়ার পান্থবী মন্দির, পান্থবী মন্দিরের ওসরতে আছে আমার ফেশন হাটখন, গতি তালে আহলে আপনাদের পেকক সমূহ ক্রয় করব, হোলসেল আর রিটেল দুইটাই দামতে। এখন এখন আছে চক মেহেন্দি কালারত আছে এনেদরে চক, বহুত বেশি ধুনিয়া, এজোপা গছ দুফালে দুজনী চড়াই বহি আছে, বহুত ধুনিয়াকে বোয়া হয়েছে, সম্পূর্ণ হাতে বোয়া, সম্পূর্ণ হাতে বোয়া 3000 টাকা, 3000 টাকা যেখানি পেকক দেখাই আছো সকলব ডিজাইনার পেকক, আর 3000 টাকা এই ব্লাউজটো, ব্লাউজের গোটেই হাতটো এনেদরে ডিজাইনটো পড়ব 3000 টাকা, পছন্দ হলে স্ক্রিনশট লব, যখন আছে কার্বি সম্প্রদায়ের লোক তেওঁলোকে লব পাৰিব। এটো আছে রয়্যাল ব্লু কালার, রয়্যাল ব্লু কালারত পেকক, ভাল লাগিলে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। রয়্যাল ব্লু কালারত আছে পেকক, একটা আছে ব্লাউজর পিসটো একটু, তারপর এইকটা সাইড পাড়ি 3000, পার্পল কালারত আছে সম্পূর্ণ হাতে বোয়া পেকক 3000, পার্পল কালারত আছে সিলভার
এনেদৰে চিলভাৰ বুটা, হোৱাইট বুটা আৰু গোল্ডেন বুটা দিয়া সম্পূৰ্ণ সূতাৰ বুটা, যিকেইদিন বুটা আছে সম্পূৰ্ণ সূতাৰ বুটা। ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, 3000 টকা ফিক্স প্ৰাইচ হয়, বাৰ্গেনিং কোনো নকৰিব। সৰু ফুলৰ যোৰা, সৰু ফুলৰ মিচিং যোৰা হাতে বোৱা পদ্মিনী কুটাৰ বিচাৰে বহুতে, গতিকে ফটো তুলি দেখুৱাবলৈ অকণমান অসুবিধা হৈ যায় কেতিয়াবা, সেইকাৰণে মই লাইভতে দেখুৱাই দিছোঁ। অৰেঞ্জ কালাৰত আছে এইটো সৰু ফুলৰ পদ্মিনী সূতাৰ যোৰা, সৰু ফুলৰ পদ্মিনী সূতাৰ যোৰা, পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব, 1200 টকা মাত্ৰ, 1200 টকা। এইকেইটা আছে চাইড পাৰি 1200 টকা, পচন্দ হ'লে স্ক্ৰীনশ্বটটো লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এখন আছে মেখেলাখন, এইটো আছে ব্লাউজৰ পিচটো, 1200 টকা মাত্ৰ। ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, চাই থাকোঁতে লৈ পেলাই হোৱাটছএপ কৰিব। এতিয়া ইয়াৰে কালাৰকেইটা মই মাত্ৰ দেখুৱাই গৈছোঁ, কালাৰ যিকেইটা আছে দেখুৱাই গৈছোঁ। ৰয়েল ব্লু আছে, চাওক ৰয়েল ব্লু আছে, পাৰিটো এনেদৰে য়েল্ল' কালাৰ থাকিব, মেখেলা চাদৰ ব্লাউজৰ পিচ সকলো পাব, ৰয়েল ব্লু কালাৰ, স্ক্ৰীনশ্বট লৈ ল'ব। য়েল্ল' কালাৰ স্ক্ৰীনশ্বট ল'ব, 1200 টকা মাত্ৰ, মাত্ৰ 1200 টকা। মই গাত লৈ থকা চাদৰখনৰ দৰেই হ'ব ডিজাইন, 1200 টকা। ব্লেক কালাৰ 1200 টকা। ব্লেক, য়েল্ল' ব্লু আৰু অৰেঞ্জ দেখুৱালোঁ, এতিয়া মই মিক্স কছৰ যোৱা দেখুৱাইছোঁ। টছ আৰু মিহি টছ একেটা মেটেৰিয়েলে হয়, যিহেতু টছতকৈ কাপোৰটো মিহি হয় সেই গতিকে মিহি টছ বুলি কয়। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, ডিজাইনটো একেবাৰে নতুন হয়, চাওক ডিজাইনটো নতুন, পাত পাত ডিজাইন আছে, ভাল লাগিলে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এনেদৰে দেখুৱাই থাকোঁতে, গাত লৈ থাকোঁতে স্ক্ৰীনশ্বটটো লৈ ল'ব। চাদৰৰ আঁচলটো আছে এনেদৰে, তাৰপিছতে থাকিলে চাওক এইকেইটা চাইড পাৰি, এখন আছে চাদৰখন, এখন আছে মেখেলাখন, এখন মেখেলাখন, এইটো আছে ব্লাউজৰ পিচটো। ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, যদি পচন্দ হয় লৈ পেলাই হোৱাটছএপ কৰিব। দাম আহিছে মাত্ৰ 3000, 3000 টকাত ডিজাইনাৰ এযোৰাটো, 3000 টকাত পাব। মেখেলা চাদৰ ব্লাউজৰ পিচ সকলো পাব, মিহি টছৰ এযোৰাটো 3000 টকা। আৰু এটা যোৰা আছে 3000 টকা, মই দেখুৱাই দিছোঁ, এখন মেখেলাখন 3000 টকা, মাৰ অকণমানো নাই, একদম ছফ্ট মেটেৰিয়েল হয়, 3000 টকা। ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, 3000 টকা মিক্স টছৰ যোৰা, এখন মেখেলা, চাওক অকণমানো মাৰ নাই, একদম ছফ্ট মেটেৰিয়েল হয়, আৰু কেছ অন ডেলিভাৰী হ'ব। কেছ অন ডেলিভাৰী ল'বলৈ হ'লে আগতীয়াকৈ আপোনালোকে 250 ৰুপিজ আমাক পে'মেণ্ট কৰিব, 150 ৰুপিজ আমি শ্বিপিং চাৰ্জ কাটি লওঁ, 100 এটা আমি মেইন বেলেঞ্চৰ লগত দিদা কৰিম। গতিকে যদি আপোনালোকে ল'ম বুলি ভাবে, ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ পেলাই হোৱাটছএপ কৰিব। এইখন আছে মেখেলাখন, চাদৰখন দেখুৱাই দিছোঁ, 3000 টকা। পাব বুটাটো এনেদৰে আছে, চাওক মিক্স টচ বা মিহি টচৰ যোৰা 3000 টকা, 3000 টকা। এইকেইটা চাইড পাৰি, চাইড পাৰিকেইটা লগাই যেতিয়া কাপোৰযোৰা পিন্ধিব তেতিয়া বহুত বেছি শুৱনি লাগিব, বহুত বেছি শুৱনি লাগিব। যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। ৰাখি দিছোঁ এইটো যোৰা, তাৰপিছত মই দেখুৱাইছোঁ উকা যোৰা, উকা যোৰা দেখুৱাইছোঁ, মিক্স পাটৰ উকা যোৰা, এইখিনি হাতে বোৱা মিক্স পাট, হাতে বোৱা মিক্স পাট, চাদৰ মেখেলা ব্লাউজৰ পিচ খুলি পেলাই এনেকুৱা চব আহল বহল দীঘল হয়, মাত্ৰ 600, মাত্ৰ 600 হাতে বোৱা মিক্স পাটৰ উকাযোৰা, মাত্ৰ 600। কালাৰকেইটা জাষ্ট মই দেখুৱাই গৈছোঁ, এইটো এটা আছে চব 600, মেখেলা চাদৰ ব্লাউজৰ পিচ সকলো পাব, হাতে বোৱা মিক্স পাটৰ যোৰা 600। ৰাখি দিছোঁ, সিক্স
স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব। এবার সব অফার প্রাইজত আছে, আপনাদের হাতে পোয়া মিক্স পাটর জোড়া 600 কটনা পাব, কিন্তু এটা অফার প্রাইজত আছে, গতি আপনাদের লব পাব। ধুনিয়াকে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব। আর দুটা জোড়া সব এনেদরে দেখাই দিব, স্ক্রিনশট লো 600 অনলি, 600 অনলি। এনেদরে উকা জোড়াবোৰ এনেদরে পিন্ধিলেও ধুনিয়া লাগে, বা এম্ব্রয়ডারি করে পেলাই পিন্ধু বলে ভাবিলেও বহুত বেশি ধুনিয়া লাগে। যদি ভাল লাগিছে স্ক্রিনশটটো লব লৈ পেলাই হোয়াটসঅ্যাপ করব। রাখি দিছো, বেবি স্কাই সিগ্রিন, বেবি স্কাই, বেবি স্কাই আর সিগ্রিন দুটা কালার, 600 অনলি, 600 অনলি। রয়্যাল ব্লু কালার হেভি এজন মিক্স কার্ড দেখাইছিলে, রয়্যাল ব্লু কালার হেভি এজন মিক্স কার্ড দেখাইছিলে, সেজন দেখাইছিলে বিদায় লো। রয়্যাল ব্লু হেভি মিক্স পাটর জোড়া, রয়্যাল ব্লু কালারের হেভি মিক্স পাটর জোড়া, ফটো মই পেজত আপলোড করে থৈছো, আপনাদের এবার পেজটো ভিজিট করলে ফটো পাব। যদি এই জোড়া লম বলে ভাবে ধুনিয়াকে স্ক্রিনশটটো লৈ লব। হেভি মিক্স পাটর জোড়া রয়্যাল ব্লু কালারত আছে, হেভি মিক্স পাটর জোড়া ধুনিয়াকে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব। লেভেন্ডার কালার পাটর দেখাব পারিম মানে রোশন মেহ আজি নিম বাইদেউ, আপনি এবার হোয়াটসঅ্যাপ করব, হোয়াটসঅ্যাপ দেখাই দিম। একটা আছে সাইড পাড়ি, এখন আছে চাদর, তারপিছতে আছে ব্লাউজর পিস, এখন আছে মেখেলাখন। যদি ভাল লাগে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব। বাইদেউ মোক রেডত হোয়াইট ফুলের গাড়ি দিয়া কাপড় এজোর লাগিছিলে। আচ্ছা এটা ধুনিয়া স্ক্রিনশট লৈ লব, এটো আছে ব্লাউজর পিসটো, এখন আছে মেখেলাখন। এখন আছে চাদরখন, চাও স্ক্রিনশট লব। আর এটো জোড়া পাব আপনাদেরকে আমার পর 2800, 2800 হেভি একটা মিক্স পাটর জোড়া, 2800 মেখেলা চাদর ব্লাউজর পিস সাইড পাড়ি সকল পাব, 2800। রাখি দিছো, তো আজিলে মই আহোঁ, সকল ভালে থাক, সুস্থ থাক, অহা কাইলৈ লৈ আহিম পুনর্বার অফার, এজন মেখেলা চাদৰৰ লগত এটা কপাৰ বেজ জুৱেলাৰি সম্পূৰ্ণ বিনামূল্যে। যিহেতু কপাৰ বেজ জুৱেলাৰি প্ৰথমবাৰৰ বাবে মই শ্ব'ৰুমৰ পৰা লাইভ কৰিম, আৰু সম্পূৰ্ণ বিনামূল্যে এটা দিম এযোৰ কাপোৰৰ লগত, গতিকে সকলোকে লগ পাম বুলি আশা কৰিছোঁ। আজিলৈ আহোঁ, নমস্কাৰ, শুভ দুপৰীয়া।